Good morning, everyone. Good morning. Welcome to Only Competition. Hello, Nishant. Good morning. Hello, Gayatri. Good morning. Hello, Rupjyoti. Hello, Roshna. Divyansh Buli Matim, sorry. Hello, Divyansh. Hello, Angshu. Hello, Himakshi. Good morning. Good morning. Good morning to everyone. I hope আপোনালোকৰ weekend খুব ভাল গৈছে যোৱাকালিও আমি ক্লাছ লৈছিলোঁ আৰু যোৱাকালিৰ ক্লাছত মই আপোনাক কৈছিলোঁ যে ভোকেবুলাৰীৰ যিখিনি কুৱেশ্যন বাকী আছে আই থিংক 38টা কুৱেশ্যন বাকী আছে চাগে 38 32 সিমান কুৱেশ্যন বাকী আছে সেইখিনি আজি আমি কৰিম আকৌ 20টা কুৱেশ্যন ভোকেবুলাৰীৰ মই আপোনাৰ সন্মুখত আনিছোঁ ইডিয়মছ এণ্ড ফ্ৰেজেছ যোৱাকালি ডিছকাছ কৰা নাছিলোঁ চ' ইডিয়মছ এণ্ড ফ্ৰেজেছৰো কুৱেশ্যন কৰিম কিন্তু সেইটো হৈছে আমাৰ ছেকেণ্ড পাৰ্ট মানে যেহেতু এইটো মেৰাথন 2 ঘণ্টাৰ মেৰাথন চ' প্ৰথম পাৰ্টত আমাৰ যে লাষ্ট উইক ভাৰ্বখিনি বাছি গৈছিলে এডজেক্টিভখিনি আমি শেষ কৰি দিলোঁ ভাৰ্বখিনি যিখিনি বাকী আছিলে সেইখিনি ভাৰ্ব শেষ কৰিম ভাৰ্বৰ কুৱেশ্যনছ কৰিম তাৰপিছত আমি ভোকেবুলাৰীত যাই ভোকেবুলাৰীৰ কুৱেশ্যনছ কৰিম আচ্ছা আৰু এটা কথা যিসকল ষ্টুডেণ্টে জইন কৰিছে এতিয়া হেল্ল' ডিম্পল গুড মৰ্ণিং হেল্ল' শ্ৰীহান গুড মৰ্ণিং মনত ৰাখিবা আমি এই যে ভোকেবুলাৰীৰ কুৱেশ্যন বা ভাৰ্বৰ যে মই আপোনাক এডভান্স এতিয়া লৈ আহিছোঁ কেলৈ লৈ আহিছোঁ সেইটো কুৱেশ্যন আপোনাৰ মনত আহিছে চাগে ছাৰ এই এডভান্স বেচিকতো আমি গোটেইখিনি ভাৰ্ব পঢ়িছোঁৱে তেন্তে এডভান্সটো দৰকাৰ কি সেইটোৰ দুটা সেইটোৰ আনচাৰ দুটা কুৱেশ্যনৰ হ'ব এটা কুৱেশ্যন হ'ল কিয় মই আনিছোঁ বিকজ বহুত ষ্টুডেণ্টৰ এডভান্স ভাৰ্বত বহুত বেছি সেই আছিলে কুৱেশ্যনছ আছিলে ফাইনাইট ভাৰ্বছ কি হয় নন ফাইনাইট ভাৰ্ব কি হয় কিন্তু দিছ টাইপ অফ ভাৰ্বছ আপোনাক কেতিয়াও এনেধৰণে নুসুধে কুৱেশ্যন যে ফাইনাইট ভাৰ্বৰ ডেফিনেশ্যন কি নন ফাইনাইট ভাৰ্বৰ ডেফিনেশ্যন কি কিন্তু আপুনি জানিব লাগে সেইকাৰণে মই এই প্ৰচেছটো আপোনাৰ সন্মুখত আনিছোঁ ছেকেণ্ডলি মই এতিয়া আপোনাৰ কাৰণে ভাৰ্ব এডভান্স কেলৈ আনিছোঁ চি ইয়াৰে আগত জে এডভান্স গুচি গ'ল ইয়াৰে আগত জে এৰ পেপাৰ গুচি গ'ল APSC গ্ৰেড 4ৰ পেপাৰ গুচি গ'ল আৰু আমি ADRE প্ৰিপাৰেশ্যন বহুত আগৰ পৰাই কৰি আছিলোঁ কিন্তু কেতিয়াও মই আপোনাৰ সন্মুখত এডভান্স ভাৰ্ব আনা নাই পেইড ক্লাছত কৰাওঁ জেনেৰেলি কিন্তু এডভান্স ভাৰ্বৰ দৰকাৰ আপোনাক ক'ত পৰিব এপেক্সৰ যে পেপাৰ আহিছে চি এপেক্স যিটো নহয় দ্য চিমিলাৰিটি অফ ইংলিছ মই ফাইনেন্সিয়েল এৱেৰনেছৰ কথা নাপাতো ইংলিছৰ যি আপোনাৰ কুৱেশ্যনছ আহে নহয় ইট ইজ কোৱাইট লাইক IBPSৰ যিটো লেভেলৰ কুৱেশ্যন আহিব ইংলিছত ছেম লেভেল অলমষ্ট আপুনি এক্সপেক্ট কৰিব পাৰে ছেম লেভেল বা তাতকৈ অকণমান কম লেভেলত আপোনাৰ ইংলিছৰ কুৱেশ্যনছ আহিব চ' দেয়াৰ ফৰ প্ৰিপেৰেশ্যন আমাৰ 100% হ'ব লাগে কুৱেশ্যনছ সেইটো লেভেলত আহক কুৱেশ্যনছ সেইটো লেভেলত নাহক আমাৰ সেইটো চিন্তা নাই সেইকাৰণে আপোনাৰ কাৰণে এতিয়া মই এডভান্স সেই আনিছোঁ ভাৰ্ব আনিছোঁ ঠিকে আছে দুটা কুৱেশ্যনৰ আনচাৰ হৈ গ'ল নাও আৰু এটা কুৱেশ্যন মোৰ ফালৰ পৰা এতিয়া ইয়াতে নিশান্ত আহিছা গায়ত্ৰী আহিছা দিব্যাংশ আহিছা অংশু আহিছা হিমাক্ষী ডিম্পল শ্ৰীহান নাও টেল মি হাউ মেনি অফ ইউ হেভ অলৰেডি ফিল দ্য ফৰ্ম আসাম কোঅপাৰেটিভ বেংকৰ এছিষ্টেণ্ট পজিশ্যনৰ কাৰণে ফৰ্ম ফিলিং 20th মাৰ্চৰ পৰা ষ্টাৰ্ট হৈ গৈছে আজিৰ ডেটটো হৈছে 23rd of March চ' হাউ মেনি অফ ইউ হেভ ফিল দ্য ফৰ্ম SSC CGL CHSL yes এডভান্সটো সদায় সেইটোৰ কাৰণে হ'ব কিন্তু CGLৰ প্ৰিলিমছৰ কাৰণে বহুত টাইম আছে এতিয়াতো ফৰ্ম ফিলিং ষ্টাৰ্ট হ'বহে চাগে ফৰ্ম ফিলিং ষ্টাৰ্ট হ'বহে এতিয়াতো CGLৰ আৰু CHSLৰ কাৰণে বহুত টাইমছ আছে প্ৰিত কম আহে মেইনছত বেছি আহিব নাও হাউ মেনি অফ ইউ হেভ ফিল দ্য ফৰ্ম টেল মি এতিয়ালৈকে ফৰ্মটো ভৰাই নাই চাগে আপোনালোকে ৰখি আছে লাষ্ট ডেটলৈকে ৰখি আছে ৰখি থাকক কথা নাই ৰখি থাকক বিকজ যেতিয়া লাষ্ট ডেটত এতিয়ালৈকে কৰা নাই সেইটোৱে মই কৈছোঁ নাই নালাগে ভৰিব এটা কাম কৰিব যিটো লাষ্ট ডেট নহয় লাষ্ট ডেটৰ লাষ্ট 1 ঘণ্টা আগত ভৰিব তেতিয়াহে ভিতৰত দেখি এড্ৰেলিন ৰাছ এটা আহিব আপোনালোক যে এড্ৰেলিন জাংকি মই গমে পোৱা নাছিলোঁ খুব ভাল কথা লাষ্ট ঘণ্টাত ভৰিবা দেই ইটাতে ভৰিব নালাগে বহুত টাইম আছে এতিয়াতো এনিৱেজ লেটছ ষ্টাৰ্ট উইথ দ্য ভাৰ্ব এডভান্স পাৰ্ট ইয়াৰেও আমি জাষ্ট ষ্টাৰ্ট কৰিছিলোঁ এতিয়ালৈ ভৰা নাই গম পাওঁ মই একদম গম পাওঁ মই কৰা নাই বেমাৰত ভুগি আছিলোঁ ইমান দিনা আজি অলপ ভাল পাইছোঁ কৰিম এপ্লাই হিমাক্ষী তোমাৰ মই দেখি পাই আছোঁ দিয়া ফটো তুমি ক'ব নালাগে বেমাৰ দেখি পাইছোঁ মই তোমাৰ ফটোত হ'ব আজি কৰিম ঠিকে আছে পল্লৱীও আজি কৰিব ঠিকে আছে ন' প্ৰব্লেম লেটছ ষ্টাৰ্ট উইথ দ্য ছেশ্যনটো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক বহুতখিনি পাৰ্ট মই অলৰেডি বুজাই দিছিলোঁ ফাইনাইট ভাৰ্বছ কেনেধৰণৰ হয় আৰু নন ফাইনাইট ভাৰ্বছ কেনেধৰণৰ হয় মানে ফাইনাইট ভাৰ্বছ কি আছিলে সাবজেক্টৰ লগত যিটো চেঞ্জ হৈ যায় আৰু নন ফাইনাইট কি আছিলে যিবিলাক সাবজেক্টৰ লগত চেঞ্জ নহয় এইটো আমি আগতে পঢ়িছোঁ ইনফিনিটিভছ কি হয় আমি অলৰেডি ডিছকাছ কৰিছোঁ জেৰুন কেতিয়া ইউজ হয় কাৰ লগত ইউজ কৰা হয় এইবিলাকো আমি অলৰেডি কৰা হৈ গৈছে ৰাইট ঠিকে আছে পাৰ্টিচিপেলছো অলৰেডি কৰি দিছোঁ মই ভাৰ্বৰ আপোনাক ফৰ্ম বুজাইছিলোঁ নহয় ভাৰ্বৰ 4টা ফৰ্ম থাকে জাষ্ট ৰিভাইজ কৰি আছোঁ দে তাৰপিছত আমি ষ্টাৰ্ট কৰিম
I am just revising. Verbৰ 4টা form থাকে. First form, second form, third form আৰু fourth form. ইয়াৰে ভিতৰত এই third form টো participle হয় আৰু fourth form টো participle হয়. Okay. Third and fourth both are participle. First আৰু second form আপুনি already জানে. First form আপোনাৰ কি আছিলে? First form আপোনাৰ base form বুলি কয়, যিটোত একোৱে চেঞ্জ নহয়, আৰু second form আপোনাৰ past tenseৰ form আছিলে. Right? Verbৰ third form participle হয়, কিন্তু past participle হয়, আৰু verbৰ fourth formক আমি present participle বুলি কওঁ. Generally আপুনি দেখি পাব verb plus ing এইটো ফৰ্মত লেখাই থাকে. এইখিনি আমি অলৰেডি কৰিছো. Sir, ধুৰন্ধৰ মুভিৰ প্ৰমোশনটো Sir, ধুৰন্ধৰ মুভিৰ প্ৰমোশনত ব্যস্ত আছে যে. হপত sir হসা কৈছো. হেতু কাম কৰিলে প্ৰেফাৰেন্স চেঞ্জ হৈ যায়. ঠিক আছে. Anyways. Okay. Participle কথা আমি অলৰেডি পাতিছো. Past participle কি হয়, present participle কি হয়. Dangling participle টো অলৰেডি ডিসকাস কৰা হৈছে. Transitive, intransitive verb আমি সাগে কৰা নাই. ঠিক আছে. Now, this question came in one of my doubt session. Doubt session I think কোনোবা এটা ষ্টুডেণ্টে মোক সুধিছিলে স্যাৰ ট্ৰানজিটিভ ভাৰ্ব আৰু ইনট্ৰানজিটিভ ভাৰ্বৰ মাজত পাৰ্থক্য I think দীপিকায়ে সুধিছিলে যিমান মোৰ মনত আছে. So ট্ৰানজিটিভ ভাৰ্ব আৰু ইনট্ৰানজিটিভ ভাৰ্ব কি হয় সেইটো আমি জানিব লাগিব. ৰাইট. ট্ৰানজিটিভ ভাৰ্ব আপোনাৰ হয় এনে ধৰণৰ ভাৰ্ব যাক অবজেক্টৰ দৰকাৰ পৰে. চাবা মই যেটা আপোনাক ইংলিশৰ স্টার্ট কৰো নহয় হেতু নাউন হক প্রোনাউন হক ভার্ব হক সদায় মই আপোনাক এটা বস্তুৱে কওঁ যে ইংলিশৰ সেন্টেন্স যদি লিখিব লাগে তিনিটা বস্তু আপোনাৰ কাৰণে মহত্বপূৰ্ণ হৈ যায়. এটা হয় সাবজেক্ট, এটা হয় ভার্ব আৰু এটা হয় অবজেক্ট. না ইয়াৰে ভিতৰত নহয় বহুত টাইম আপুনি দেখি পাব অবজেক্ট আমি যদি নিলিখো স্টিল আপোনাৰ সেন্টেন্স সেন্স বনায়. ফৰ এক্সাম্পল মই যদি এটা লিখি দিছো হি স্লিপস, এটা অবজেক্টৰ দৰকাৰ নাই. হি কোত হৈছে, কাৰ ওপৰত হৈছে, পাকাত হৈছে, বিছনাত হৈছে, দৰকাৰ নাই. সেন্টেন্সটোৱে আপোনাক সেন্টেন্সৰ মোটিভটো হল আপোনাক বুজোৱা যে তেখেত শুই আছে আৰু সেইখিনি এই সেন্টেন্সটোৱে আপোনাক বুজাই দি আছে. ৰাইট. পল্লৱ মই তোমাৰ এটো পঢ়িছো আগতে কি মই বুজা নাই মই কোনটো ধুৰন্ধৰ মুভিৰ প্ৰমোশন কৰিব গলো. এনিৱেজ হি স্লিপস, ৰাইট. সো এটা অবজেক্টৰ দৰকাৰ নাই, কিন্তু দেয়াৰ আৰ ফিউ ভাৰ্বস, এনে ধৰণৰ কিছুমান আমাৰ তাত ভাৰ্ব আছে যিসকলক আপোনাক নহয় সদায় অবজেক্টৰ দৰকাৰ পৰিব, সদায় অবজেক্টৰ দৰকাৰ পৰিব. ঠিকে আছে. নাও what am I talking about? These are your transitive verbs. A transitive verb needs an object to complete its meaning. সদায় আপোনাক এটা অবজেক্টৰ দৰকাৰ পৰে নহলে সেন্টেন্সৰ মিনিংটো ওলাই নাহে. ফৰ এক্সাম্পল I write কি, যেটা মই যদি লিখো I write তেন্তে আপুনি মিনিংটো বুজি নাপায় কি আপুনি লেটাৰ লিখিছে, আপুনি এপ্লিকেশন লিখিছে, আপুনি নিজৰ অটোবায়োগ্ৰাফি লিখিছে, কি লিখিছে, মই এছে লিখিছো. সো ৰাইটৰ লগত হতে আপোনাক কি লাগিব, ৰাইটৰ লগত আপোনাক এটা অবজেক্টৰ দৰকাৰ আৰু অবজেক্ট হৈছে ইয়াতে এছে. চিলড্ৰেন ফ্লাই, এটা চিলড্ৰেনে কি কৰি আছে, চিলড্ৰেনে উৰাই আছে, কি উৰাই আছে, সিহঁতে কাগজৰ প্লেনো উৰাব পাৰে, সিহঁতে ফ্লাই কি কয় কাইটছো উৰাব পাৰে. সো সেই কাৰণে অবজেক্টৰ দৰকাৰ পৰিছে. চিলড্ৰেন ফ্লাই কাইটস. she opened the door. So open যদি মই ইয়াতে লিখি দিও if I would have written do you understand মই কি ক'ব খুজিছো. যদি মই ইয়াতে লিখিলো হয় she opened, আপুনি এটা গম পায় কি মানে ইয়াৰ পিছত আপোনাৰ মনত বহুত গিটা কোৱেশ্চন উঠি আহিছে হয় নে নহয়. she opened what? She opened can of worms. এটো এটা ইডিয়াম হয় দে, can of worms. She opened can of worms. She opened the door. She opened the world to me. She opened her arms.
She opened her mind. No, বহুত কিবা কিবি আপুনি আনসাৰ লিখিব পাৰে. So just মই যদি verb টো লিখি দিও আৰু subject টো লিখি দিও, you don't understand. Right? আপুনি বুজি পোৱা নাই. আৰু এনে ধৰণৰ verbs কে আমি কি বুলি কওঁ? এনে ধৰণৰ verbs কে আপুনি transitive verb বুলি কয়. সেই কাৰণে examples বিলাক লৈ আহিছো. Now হেনে ধৰণে কিছুমান আপোনাৰ verb আছে যিটো objector দৰকাৰ নাই. যেনে মই আপোনাক এই মাত্ৰ দেখুৱাইছো he sleeps. তেখেত হৈছে, হিখিনিয়ে আপোনাৰ জানিবলৈ কথা আছিলে, ক'ত হৈছে এটো দৰকাৰ নাই. Right? So মনত ৰাখিবা question কিহৰ answer দিয়ে. Transitive verb আপোনাক water আৰু whom ৰ answer দিয়ে. ঠিক আছে, generally whom কেলে লিখিছো, কোনে কব মোক chatত এতে whom কেলে লেখা হৈছে, who কেলে লেখা হোৱা নাই, কোৱা সোনকালে কোৱা, এতে whom কেলে লেখা হৈছে, who কেলে লেখা হোৱা নাই. Good morning sir, Monjit good morning, Deepika good morning. আচ্ছা দীপিকাৰ যোৱাকালি birthday আছিলে, by the way belated birthday বুলি wish কৰি দিয়া তেখেতক. Yes, correct Gayatri. Whom লিখা হৈছে because we are talking about object. আমি objectৰ কথা পাতি আছো, এই কাৰণে whom লিখিছো ইয়াতে. Anyways, an intransitive verb does not need an object. দৰকাৰ নাই objectত. যদি আপুনি লিখি দিয়ে হেতু দি problem নহয়. লিখি দিলে আপোনাৰ problem নহয়, কিন্তু দৰকাৰ নাই. নিলিখিলেও চলিব. Correct. Objective. Yes, correct. Meaning is incomplete without one. যেনে birds fly. Now, চোৱা ইয়াতে. Fly মই এতেও লিখিছো আৰু fly মই এতেও লিখিছো, কিন্তু সাবজেক্টৰ লগত আৰু সেন্টেন্সৰ লজিকৰ লগত ভাৰ্বে নিজৰ পজিশনটো চেঞ্জ কৰি দিছে. ইয়াতে যদি মই birds fly লিখি দিও, it makes sense, চৰাই উৰি গৈছে বা চৰাই উৰাই আছে. So you can understand যে যিটো সাবজেক্ট নহয় হি উৰিব পাৰে, so তাইৰ লগত যদি মই fly কৰি দিও, মিনিংটো হল হে সাবজেক্টটোৱে উৰি আছে. So therefore এতে আপোনাক অবজেক্টৰ দৰকাৰ নাই. She slept. এই মাত্ৰ sleepৰ লগত মই আপোনাক কৈয়ে দিছিলো. তাৰপিছত the moon is shining. Moon is shining what? Of course shining ৰ লগত আপুনি already গম পায় লাইটৰে কথা পাতি আছে. যিটো লাইট সানৰ পাৰে ৰিফ্লেক্ট হৈ যায় মুনৰ সাৰফেসত সানৰ লাইট ৰিফ্লেক্ট হয়, সেই কাৰণে আমি মুনটো দেখি পাও, হয় না নহয়? So therefore কি শাইন কৰি আছে তো দৰকাৰ নাই, আপুনি গমে পায় শাইনৰ পিছত লাইটৰে কথা আহিব. Belated happy birthday. Yes, okay. Perfect. ঠিক আছে. So these are transitive and intransitive verb. ঠিক আছে, বুজি পালা? So transitive, intransitive again মই আপোনাক বুজাই দিও, কেতিয়াও কোৱেশ্চনত নাহে যে what is transitive, what is intransitive. ঠিক আছে, কিন্তু আপোনাৰ মনত এই কোৱেশ্চনটো আহিব পাৰে, স্যাৰ কিছুমান সেন্টেন্সৰ ভাৰ্বৰ লগত মোৰ কি হৈ আছে, অবজেক্টৰ দৰকাৰ পৰে, উইদাউট অবজেক্ট উই ক্যানট সে, আৰু কিছুমান ভাৰ্বৰ লগত আপোনাৰ অবজেক্টৰ দৰকাৰ নপৰে. সো কিয় নপৰে হেতু এই ৰিজনটো হৈছে. ঠিক আছে, ওকে. Causative verb now কি হয়? Causative verb shows that subject causes someone else's to do something. বুজি পাইছা? Causative verb কি show কৰি আছে? Causative verb show কৰি আছে যে subject কাৰোবাক বাধ্য কৰিছে কাম কৰিবলৈ. Again, causative verb আপোনাক কি show কৰে যে যিটো প্ৰথম পজিশনত মানুহজন আছে বা যিটো প্ৰথম পজিশনত আপোনাৰ অবজেক্ট কি কয়, অবজেক্ট কলে কনফিউজ হৈ যাবা, যিটো প্ৰথম পজিশনত আপোনাৰ মানুহজন বা আইটেমটো আছে, সেই আইটেমটোৱে বাধ্য কৰিছে বেলেগক কাম কৰিবলৈ. হি অকল কি ম্যানেজাৰ টাইপ, এমপ্লয়িজক কি কৰিছে, এমপ্লয়িজে কি কাম কৰিব লাগে সেই কথাটো জনাই দিছে, আৰু হেনে ধৰণৰ ভাৰ্বক আপুনি causative verb বুলি কয়. ঠিক আছে, প্যাটাৰ্নটো চাই লোৱা. প্যাটাৰ্নটো কি হ'ব, মেক আহিব প্ৰথমে, তাৰ পিছত অবজেক্ট আহিব, তাৰ পিছত ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম. ফৰ এক্সাম্পল, I made him do the whole work. Now এতে I টো প্ৰথম পজিশনত আহিছে, ৰাইট? I প্ৰথম পজিশনত আহিছে, কিন্তু কামটো কৰিছে কোনে? কামটো কৰিছে অবজেক্টে. ফৰ এক্সাম্পল, মই আপোনালোকক হোমৱৰ্ক দিলো, তেন্তে আৰু তাৰ পিছত মই কি কৈছো, এই হোমৱৰ্কটো যদি তুমি কৰি নাহা তেন্তে নেক্সট ক্লাছত মই তোমাক কি কয় পাৰমিশন নিদিও এটেন্ড কৰিবলৈ. তেন্তে মই বেলেগ নিজৰ কলিগক কি ক'ব পাৰিম, মই নিজৰ কলিগজক বা বেলেগ টিচাৰক ক'ব পাৰিম যে মই বাধ্য কৰিছো মোৰ ষ্টুডেন্টছ বোৰক কি কৰিবলৈ, হোমৱৰ্ক কৰিবলৈ, ৰাইট? সো দেয়াৰফৰ I made my students do their homework. এটা হোমৱৰ্ক হৈছে কাম,
হোমৱৰ্কটো কোনে কৰিছে আপোনালোকে হোমৱৰ্কটো কৰিছে কিন্তু সাবজেক্টত কোন বহি আছো সাবজেক্টত মই বহি আছো সো এনে ধৰণৰ যেটা আপোনাৰ ভার্ব এতে ইউজ হৈ যায় বা এনে ধৰণৰ প্যাটাৰ্নত আপুনি দেখি পায় ভার্বৰ বহুত মেক আপুনি ডাইৰেক্ট হি মেড বেঙ্গলছ ডাইৰেক্টও ইউজ কৰিব পাৰে ৰাইট কিন্তু এতে আপুনি কি চাব লাগিব এতে ইউসেজ সেন্টেন্সৰ হিচাপত আপোনাৰ ভার্বৰ ইউসেজটো চেঞ্জ হৈ গৈছে হেতু ইম্পৰ্টেন্ট সো প্যাটাৰ্নটো ইম্পৰ্টেন্ট কি আহিব মেক প্ৰথমে সাবজেক্ট তাৰ পিছত মেকৰ কনজুগেশ্যন আহিব according to the tense তাৰ পিছত অবজেক্ট আহিব তাৰ পিছত ভার্ব আহিব বিকজ অবজেক্টে কামটো কৰিছে ঠিক আছে সাবজেক্টে কোৱাইছে অবজেক্টে কৈছে সাবজেক্টে কোৱাইছে ঠিক আছে we have to make the system work কামটো কোনে কৰিব সিস্টেমে কৰিব কিন্তু আমি বাধ্য কৰিব লাগিব সিস্টেমক কাম কৰিবলৈ আপুনিয়ে যদি ইটা ক্লাছৰ মাজত আপোনালোকে সৰকাৰি চাকৰি কিয় আহিছে আমাৰ ক্লাছ কৰিবলৈ এটা সৰকাৰি চাকৰিৰ আশা আছে আশা বান্ধি আহিছে হয় না নহয় প্ৰিপাৰেচন কৰিব আহিছে ইটা যেটা মই আপোনাক সুধি দিও আপুনি সৰকাৰি চাকৰি পালে কাৰাপশন কৰিব জানো আপোনালোকে ইটা ধুনিয়াকে কৈ দিব নাই স্যাৰ নকৰো মই তো বহুত আইডিয়াল মানুহ হয় মই কাৰাপশন নকৰো পইচা নলও মই যিটো সৰকাৰে স্যালাৰি দিব হে স্যালাৰিতে খুশ আছো ৰাইট হ্যাপি আছো কিন্তু যদি সৰকাৰি চাকৰি যায় কিনি আপুনিয়ে কাৰাপশন কৰিব ধৰে ৰাইট তেন্তে ইট ডাজ নট ওয়ার্ক সো ইউ আর ডুইং হোয়াট রাইট নাও ইউ আর সেইং কি মই কৰিম পিছত কৰে নকৰে গম নাপাওঁ সো দেয়াৰফৰ উই হ্যাভ টু মেক আওয়ার সিস্টেম ওয়ার্ক আমিয়ে সিস্টেমটো চলাবা লাগিব সো উই হ্যাভ টু বি আইডিয়াল তেতিয়াহে সিস্টেম আইডিয়াল হ'ব এনিৱেজ তাৰ পিছত সেকেন্ডাৰী প্যাটাৰ্ন থাকে গেট অবজেক্ট ভার্বৰ থাৰ্ড ফৰ্ম ফাৰ্স্টত কি হল মেকৰ জাগাত হ্যাভ হ'ব পাৰে মনত ৰাখিবা মেকৰ জাগাত হ্যাভ হ'ব পাৰে সেকেন্ডত থাকিব গেট অবজেক্ট ভার্বৰ থাৰ্ড ফৰ্ম প্ৰথমত ভার্বৰ মেকৰ লগত ভার্বৰ ফাৰ্স্ট ফৰ্ম গেটৰ লগত ভার্বৰ থাৰ্ড ফৰ্ম we got him arrested ইটা তুমি বা মই আমি এৰেষ্ট কৰিব পাৰো জানো তুমি বা মই আমি এৰেষ্ট কৰিব পাৰো জানো আজি পিজুষ স্যাৰ অহানে কি কয় চ্যাটত পিজুষ স্যাৰ আপুনি যদি ৰেকৰ্ডিং চাই আছে তেন্তে আপোনাৰ মই নাম লৈছো বিকজ অসম পুলিচ অসম আৰক্ষীৰ কাৰণে আপুনি হে কৰি আছে দীপিকাই অসম আৰক্ষীৰ কাৰণে ফৰ্ম ভৰাইছে সো যেতিয়া ইহতে পুলিচ হৈ যাব তেতিয়া ইহতে এৰেষ্ট কৰিব পাৰে কিন্তু তুমি আৰু মই এজ আ পাব্লিক এজ আ জেনাৰেল পাব্লিক আমি এৰেষ্ট কৰিব নোৱাৰো কিন্তু আমি ইনফৰমেশন দিব পাৰো পুলিচক যে সেইজন মানুহ আপুনি যে বিচাৰি আছে মোৰ ঘৰৰ কাষত আছে বা মোৰ গলিত আছে বা হোৱাটএভাৰ XYZ সো আপুনি কি এই ইনফৰমেশনৰ হইতে কি কৰিলে তেখেতক এৰেষ্ট কৰাই দিলে সো দেয়াৰফৰ ইউ আৰ নট ডুইং দ্য ওয়ার্ক কি হৈ আছে ওয়ার্ক হৈ আছে এৰেষ্টিংৰ কৰিছে কোনে পুলিচ এতে মেনশনে নাই পুলিচৰ ইয়াতে মেনশনে নাই কিন্তু কোৱাইছে কোনি কোৱাইছো মই সো যেটা আপুনি কোৱাই কিবা এটা বস্তু তেতে আমি পজিটিভ ভার্ব ইউজ কৰিম ঠিক আছে I cannot get your work done by him সো মই তো তোমাৰ কাম কৰিব নোৱাৰো মই যাক কৈছিলো তোমাৰ কাম কৰিবলৈ তেখেতেও তোমাৰ কামটো কৰা নাই মই বাধ্য কৰিবই নোৱাৰিলো তেখেতক কাম কৰা সো নেগেটিভ সেন্সতো আপুনি এই সেন্টেন্সটো ক'ব পাৰে have plus object verb or third form যেনে মেকৰ কি আছিল হা এতে তো মেক আহিছে সৰি এতে মেক আহিছে have ৰ লগত বেলেগ এটা আপোনাৰ কি কয় স্ট্ৰাকচাৰ আহিছে have the box opened ডাইৰেক্ট কমান্ড ইম্পেৰেটিভ সেন্টেন্স ডাইৰেক্ট কমান্ড দিছে আপোনাক have the box opened সো আপোনাৰ ম্যানেজাৰে যেটা ক'ব কি এই বক্সটো তালা কেলে লগাই আছে হেটো ওপেন কৰা এটা তুমি যদি নিজে ওপেন কৰা নহলে তুমি কি কৰিবা তুমি কি কয় মাল্টিটাস্কিং স্টাফত যি মানে আপোনাৰ পিয়ন বা হিয়তে আছে হিয়তক কবা যে প্লিজ ওপেন কৰি দিয়া ৰাইট সো দেয়াৰফৰ আপুনিও বেলেগৰ পাৰে কাম কৰা আছে হেনে ধৰণে have the letter sent আপুনি নিজে সেন্ড কৰা না আপুনি কি কৈছে অফিসৰ বয়টোক কৈছে যে এবাৰ কি কয় লেটাৰটো তুমি পোষ্ট কৰি আহা সো whenever you are trying to do you make someone do the work যেটা আপুনি বাধ্য কৰে বেলেগক কাম কৰিবলৈ তেতিয়া আপুনি পজিটিভ ভার্ব ইউজ কৰে তিনটা প্যাটাৰ্ন আছে এই তিনটা প্যাটাৰ্ন আপুনি ধুনিয়াকে চাই ল'ব এনি ডাউট সো ফাৰ পজিটিভ ভার্বত কিবা ডাউট আহিছে এটো আমি আই থিংক ইংলিশ ক্যাপসুল কোর্সত কৈছিলো যিমান মোৰ মনত আছে পজিটিভ ভার্ব এটা ডিফারেন্স কি তিনকটাতে ঠিক আছে মেক ভার্বৰ ফার্স্ট ফর্ম বেয়াৰ ইনফিনিটিভ অলওয়েজ নেম সাবজেক্ট মানে কোনে কামটো কৰিব মেকৰ লগত সদায় সাবজেক্টটো লাগিব জনে কামটো কৰে ঠিক আছে গেট বা হ্যাভৰ লগত সাবজেক্ট লেখাটো দৰকাৰ নহয় এটা এতে নহয় সাবজেক্ট মানে কোনটো সাবজেক্টৰ কথা পাতি আছে হেতু ইম্পৰ্টেন্ট হৈ যায় এতে S1 বা S1 যে লেখা আছে চাবা
মই আপোনাক একদম ইংলিশ স্টার্ট করা আগতে কি কইছিলো ইংলিশত তিনটা বস্তু থাকে সাবজেক্ট ভার্ব আৰু অবজেক্ট এই যে সেন্টেন্সটো লিখিছো এই সেন্টেন্সত সাবজেক্ট কোনটো মোক কোকচন প্ৰথমে we got him arrested এতে সাবজেক্ট কোনটো we got him arrested at subject কোনটো কোৱা we got him arrested at subject কোনটো sentence to কোনে কৈ আছে information to কোনে দিছে yes subject আপোনাৰ কি হ'ব subject হ'ব we ঠিকে আছে verb which one is the verb we got him arrested verb কোনটো আছে now এতে দুটা verb আপুনি দেখি পাব I hope দুটা verb আছে দুটা verb আছে এটা তো হৈ গল got আৰু এটা হৈ গল arrested আৰু can you see the object এটা আপুনি object দেখি পাইছে do you see any object here we got him arrested object আছে ইয়াত got আৰু arrested ঠিকে আছে object আছে ইয়াতে do you see any object yes object to হল আপোনাৰ him ঠিকে আছে now আমি যদি কথা পাতিবলৈ যাও গটৰ এই গটৰ সাবজেক্টটো কোন হ'ব গটৰ সাবজেক্টটো হ'ব we আমি ইনফৰমেশন দিছো কিন্তু এতে যেটো সেকেন্ড আপোনাৰ কি কয় verb আছে arrested এই arrestedৰ সাবজেক্ট কোন তেখেতক arrest কৰিছে কোনে তেখেতক arrest কৰিছে কোনে তেখেতক arrest of course পুলিচে কৰিছে বেলেগটো ইন্ডিয়াৰ কনস্টিটিউশনাল মতে বেলেগৰ তাতটো একদমে পাৱাৰ নাই কাৰোবাক arrest কৰিবলৈ পুলিচ বা এনে ধৰণৰ পুলিচ such type of departments যেনে CBI আপোনাক arrest কৰিব পাৰে ED আপোনাক arrest কৰিব পাৰে পুলিচে আপোনাক arrest কৰিব পাৰে so on and so forth কিন্তু do you see the subject এতে এই সেন্টেন্সটো তুমি সাবজেক্টটো দেখি পাইছা নাই পোৱা so এতে যেটো সেকেন্ড কাম কৰিছে সেকেন্ড কামটো কৰা সাবজেক্টক আমি S1 বুলি কম so far মই যেটা ইটা পঢ়াম আপোনালোকক যত মই S1 বুলি কম S1 কোন হ'ব এই সেকেন্ড ভার্বটো মানে সেকেন্ড কাম সেকেন্ড অ্যাকশন যেটো সাবজেক্টে কৰিছে তাক S1 বুলি কোৱা হ'ব ক্লিয়াৰ তাক S1 বুলি কোৱা হ'ব নাও আমি আকৌ এবাৰ চাই ল ডিফাৰেন্সটো কি কি লেখা আছে যেটা মেক ইউজ কৰো মই কি আছিল মেক প্লাস ভার্ব অবজেক্ট প্লাস ভার্বৰ ফার্স্ট ফর্ম স্ট্রাকচারটো কি আছিল লিখিলে না আপোনালোকে কপিত মেক প্লাস object plus verb first form so make jeta apuni I made him do this I made him do that I made her do that whatever it is right so maker logot object is necessary koriboy lagibo likhiboy lagibo kone kaam tu korise second kaam tu kone korise he bostu to apuni likhiboy lagibo prothom kaam tu to make I make mane subject jone kaam ko aise right so second apunar ki hobo hetu apuni likhiboy lagibo always names the doer get বা have আপুনি যেতে লিখে এক্সাম্পলত আমি কি দিলো সরি এক্সাম্পলত মই কি দিছো we got him arrested get না ইয়াৰে লগত আপোনাক এই সেকেন্ড কামটো কোনে কৰিছে দৰকাৰ পৰিছে জানো it is optional মানে কিছুমান কেছত আপুনি লিখিব পাৰে আৰু যদি আপুনি নিলিখেও it does not matter কিছুমান কেছত আপুনি লিখিব পাৰে আৰু যদি আপুনি নিলিখেও it does not matter it is optional uses by S1 now a sentence hote etu sentence hote jodi moi S1 introduce koribo lage we got him arrested apuni jodi S1 introduce koribo lage ba likhibo lage apuni kene dhorone likhibo we got him arrested by the police দেখি পাইছে ন okay we got him arrested by the police মানে
লুকে থাকা সাবজেক্টটো S1 লুকে থাকা সাবজেক্ট ঠিক আছে হেনেকে আপুনি বুজিব পাৰে গেট আৰু হ্যাভত লুকাই থাকে কিন্তু মেকৰ লগত লুকাই নাথাকে মেকৰ লগত আপুনি লিখিব লাগিব আৰু গেট আৰু হ্যাভৰ লগত যদি আপুনি সাবজেক্টটো লিখিব লাগে বাধ্য হৈ যায় বা আপোনাৰ মন কৰিছে যে লিখিব লাগিব অপচনেল লিখিব পাৰে নিলিখিবও পাৰে কিন্তু আপুনি যদি বাধ্য হৈ গৈছে বা আপোনাৰ মন কৰিছে লিখিবলৈ তেন্তে কেনেকে ইন্ট্ৰোডিউস কৰিব বাইৰ লগত আপুনি লিখিব লাগিব ঠিক আছে বাইৰ লগত আপুনি লিখিব লাগিব have the letter send নহয় have the letter sent verb or third form okay the lady made the boy to wash the lady made the boy wash মনত আছে মই এটা MCQ কৰাইছিলো আপোনালোকক error spotting আৰু মই কৈছিলো causative verbত আপুনি বেছি ভালকে বুজি পাব যে error টো কি error টো তাতে question টো লেখা আছিল the lady made the boy to wash নহয় কি হ'ব the lady made the boy wash এতে টুৰ দৰকাৰ নাই ডাইৰেক্ট আপুনি কি লিখি দিব কামটো লিখি দিব causative verb টো লিখি দিব ঠিক আছে verbৰ first form যদি লেখা থাকে এতে টুৰ দৰকাৰ নপৰে causative verbৰ লগত পুলিচৰ দ্বাৰা এৰেষ্ট কৰা হৈছে yes correct ঠিক আছে ইটা verbৰ patterns কেনে ধৰণৰ হয় let's check one by one ঠিক আছে पैटर्न नंबर 1 जितो एकदम सिंपल पैटर्न इंग्लिश जेतार पारे आपुनी पढिसे मूर लगते पढक बा आपुनी पोवाली थाकते स्कुलते पढक बा बेले कोचिंग सेंटरर पारे आपुनी पढि आइसे एटु हल प्रथम पैटर्न एटु आपुनी निश्चय आपुनी पढिसे प्रथम पैटर्न टु हल सब्जेक्ट जने काम तो कइसे तार पिছত आइबो जितो काम होइसे हेतु আৰু सब्जेक्ट वर्ब एग्रीमेंटत आमी पढिसु सब्जेक्टर मते आपुनार की होबो वर्ब टु चेंज होबो subject যদি singular verb singular subject যদি plural verb plural হেনে ধৰণে যদি আপোনাৰ sentence টো present tense ত আছে হেতু আপুনি verb ৰ দ্বাৰা গম পাব যদি past tense ত আছে হেতু verb ৰ দ্বাৰা গম পাব আৰু যদি future tense ত আছে হেতু আপুনি verb ৰ দ্বাৰা গম পাব যেনে birds fly the baby is sleeping I was going cannot be converted to passive voice কি লেখা আছে cannot be converted to passive voice কিয় passive voice ত আমি কনভার্ট কৰিব নোৱাৰো কোৱাচোন passive voice ত কেলে কনভার্ট কৰিব নোৱাৰো মনত আছে অ্যাক্টিভ প্যাসিভ ভয়েস আমি পঢ়িছো আগত এই নহয় যে এটো প্ৰথমবাৰ আপোনাক অ্যাক্টিভ ভয়েস বা প্যাসিভ ভয়েসৰ কথা পাতি আছো যি সকল ষ্টুডেন্টে অ্যাক্টিভ ভয়েস আৰু প্যাসিভ ভয়েস পঢ়া নাই বা নতুনকে মোৰ ক্লাস হোৱা ষ্টাৰ্ট কৰিছে জাস্ট হিহতক লাগি মই কৈ দিও অ্যাক্টিভ ভয়েসত আপোনাৰ কি থাকে অ্যাক্টিভ ভয়েসত থাকিব জনে কাম কৰিছে হি প্ৰথম পজিশনত যেটো কাম হৈছে এটো সেকেন্ড পজিশনত আৰু যাৰ ওপৰত কাম হৈছে এটো থাৰ্ড পজিশনত হ'ব আৰু যদি আপুনি এই সেন্টেন্সটোৱে প্যাসিভ ভয়েসত লিখিব খুজে প্যাসিভ ভয়েসত কি হ'ব যাৰ ওপৰত কাম হৈছে হি প্ৰথম পজিশনত আহি যায় ঠিক আছে তাৰ পিছত আপোনাৰ কি হয় তাৰ পিছত আপোনাৰ প্ৰেজেন্ট টেন্সৰ হিচাপত তো প্যাসিভ ভয়েস চেঞ্জ হৈ যায় বাট এনিৱেজ প্ৰেজেন্ট টেন্সত আপোনাৰ কি বিৰ কনজুগেশন আহিব তাৰ পিছত আপোনাৰ যেটো মেইন ভার্ব হে মেইন ভার্বৰ থাৰ্ড ফৰ্মটো আহিব পাস্ট পাৰ্টিসিপল টো লেখা হ'ব আৰু লাষ্টত যাই কিনি আপুনি কি লিখিব লাগিব সাবজেক্ট লিখিব লাগিব এটা সেন্টেন্স টু স্টাৰ্টে কি হেডি হৈছে সেন্টেন্স টু স্টাৰ্টে আপোনাৰ অবজেক্টেৰে হৈছে কিন্তু বার্ডস ফ্লাইট আপুনি অবজেক্টে দেখি পোৱা নাই দেখি পাইছে নেকি এতে বার্ডস ফ্লাইট অবজেক্ট দেখি পাইছে অবজেক্ট যেহেতু নাই আপুনি সেন্টেন্স স্টাৰ্ট কেনেকে কৰিব সেন্টেন্স যদি স্টাৰ্ট কৰিবই নোৱাৰে তেন্তে প্যাসিভ ভয়েস লিখিব নোৱাৰিব সো হে কাৰণে এইবিলাক সেন্টেন্সত আপুনি কি দেখি নাপায় প্যাসিভ ভয়েস দেখি নাপায় তাৰ পিছত আহিছে আপোনাৰ প্যাটাৰ্ন 2 প্যাটার্ন 2 লেখা আছে সাবজেক্ট প্লাস ভার্ব প্লাস সাবজেক্ট কমপ্লিমেন্ট দিস ইজ আ পেন না এতে অ্যাকশন হৈ আছে জানো দিস ইজ আ পেন ইয়াতে অ্যাকশন হৈ আছে হি লুকস হ্যাপি মাই ফাদার গট অ্যাংরি নহয় এতে আমি কি দেখি পাই আছো এতে আমি দেখি পাই আছো যে স্টেট অফ বিন ভার্বৰ ডেফিনেশন মই কৰাইছিলো নহয় ভাৰ্বৰ বেসিক্সত ভাৰ্বৰ ডেফিনেশন কৰাইছিলো হোৱাট ইজ আ ভাৰ্ব
verb is a word which shows action or state of being. Verb e amak ki dekhoy, verb e amak kriya dekhoy, nohole state of being dekhoy. Now state of being ot apuni ki dekhi pabo, subject plus verb plus subject complement pahi jaok, subject complement to pahi jaok. Prothom sentence to jodi soa, this is a pen, ete this is a pen, e pen ture kotha dise pati ase, thik ase, pen ture kotha dise pati ase. He looks happy, happiness apunar ki hoy gol, happiness hoy gol characteristic tekhetor, right? He looks happy. My father got angry. So bar bar moi ki dekhi pai aso, subject ore karone adjective logwa hoise, right? He karone lekha ase subject plus verb plus subject complement. Eteo ami ki dekhi na pao, eteo ami object dekhi na pao, eteo ami object dekhi na pao. See, noun, pronoun, adjective cannot be made passive, passive bonoba nwaro because eteo my father got angry. Apunar uporoto hoba pare, neighbor uporoto hoba pare, gari kinar uporoto hoba pare, whatever it is. ठीक है ऐसे. Now third apunar tat ki lekha ase, third lekha ase subject plus verb plus direct object. Etu hol apunar ki, etu hol ami jitu sentence jitu moi apunak basics ot pohaisu basics. Ebar pohi saoksun example gita pohi sok. Etu ami soa nasilu niki, etu ami soa nasilu, soasun. Now, subject plus verb plus direct object. I know him. Already ane dhoroner sentence koiso. She opened the door. You should help yourself. Ita jeta verb basic koaisilu, yourself, myself, herself kete use kora hoy ebilak bostu ami pohisu. Hetu pattern apunar kihor bhitorot aibo, pattern number 3 aibo, jot subject plus verb plus direct object apuni use kore. Okay, ठीक है ऐसे. These were 3 patterns. आरु pattern आही है से रोबा. मैं just position at लगाई दियो. Pattern number 4. Subject plus verb plus indirect object आरु तार पिसर direct object. सुआ. Sentence 2 मैं अपना लिखी दियो. Again মোৰ এটাই question, যেটো question ইয়াৰে আগত মই সুধিছিলো. ইংলিশত মই আপোনাক কৈছিলো তিনিটা বস্তু মেইন, এটা হয় সাবজেক্ট, এটা হয় verb আৰু এটা হয় object. এটা এটাকে মোক কৈ যোৱাচোন, সাবজেক্ট কোনটো, verb কোনটো, object কোনটো. I gave her my book, ইয়াতে সাবজেক্ট কোনটো. Correct পল্লৱ, ধুনিয়া. I gave her my book, এতে subject কোনটো. Of course subject আপোনাৰ কি হ'ব, জনে কিতাপখন দিছে, I. তাৰ পিছত কি লেখা আছে, gave. Gave to আপোনাৰ কি হৈ যাব, gave to হৈ যাব আপোনাৰ verb, giving or action. দিয়া ক্ৰিয়া চলি আছে, ঠিক আছে, কিতাপখন দিছে. Now tell me object. এতে দুইটা object আপুনি দেখি পাব. I gave her my book. এটা হৈছে direct object আৰু এটা হৈছে indirect object. Which one? কোৱাচোন object গিটা কোৱা এটা. Object গিটা কি হ'ব? Object এটা হ'ব her আৰু এটা হ'ব book. Right? এটা হ'ব her, এটা হ'ব book. Because subject ক্ৰিয়াটো কাৰ ওপৰত কৰিছে? ক্ৰিয়া কি? ক্ৰিয়াটো giving or ক্ৰিয়া? দিয়া ক্ৰিয়াটো হৈছে, এই দিয়া ক্ৰিয়াটো কাক দিছে? তেখেতক দিছে. So direct object টো কি হৈ গল? her. Direct দীপিকা সোৱা, direct object টো her হৈ গল. Indirect object কি দিছে? কিতাপখন দিছে. So indirect object আপোনাৰ কিতাপখন হৈ যাব. Indirect object আপোনাৰ কিতাপখন হৈ যাব. দীপিকাৰ অকমান উল্টা হৈ গল.
পল্লৱে ঠিক লিখিছে নহয় পল্লৱেও হে লিখিছে বুক টু ডাইৰেক্ট হার টু ইনডাইৰেক্ট নহয় নহয় উল্টা ও সরি ইনডাইৰেক্ট হার ঠিকই লিখিছে সরি ইনডাইৰেক্ট টু হার বুকটো আপোনাৰ কি কোনখন কি দিছে কিতাপ দিছে সো বুকটো আপোনাৰ ডাইৰেক্ট অবজেক্ট হ'ব কাক দিছে তাইক দিছে সো হার আপোনাৰ ইনডাইৰেক্ট অবজেক্ট হ'ব সরি মোৰ ভুল ওকে হেনে ধৰণে I bought her a purse so I bought her a purse to আপোনাৰ অবজেক্ট হৈ যাব কাক দিছে her তেখেতক দিছে সো তেখেত কি হৈ যাব ইনডাইৰেক্ট অবজেক্ট হৈ যাব he showed me his notes so his notes কি হৈ যাব ডাইৰেক্ট অবজেক্ট হৈ যাব আৰু তাৰ পিছত কাক দেখুৱাইছে নোটছটো মুক দেখুৱাইছে সো therefore ইনডাইৰেক্ট অবজেক্ট হৈ যাব তাৰ পিছত আহি যায় আপোনাৰ প্যাটাৰ্ন 5 প্যাটাৰ্ন কিটা লিখি গৈ আছে নে নাই দীপিকা আৰু পল্লৱ মোৰ ভুল সরি ঠিকে লিখিছা তোমালোকে ঠিকে লিখিছা মই ভুলকে কৈছো হার আপোনাৰ ইনডাইৰেক্ট অবজেক্ট হৈ যাব বুক আপোনাৰ ডাইৰেক্ট অবজেক্ট হ'ব ঠিক লিখিছা হিমাক্ষী হ্যাঁ yes correct my mistake anyways প্যাটাৰ্ন কিটা লিখি গৈ আছে নে প্যাটাৰ্ন নাম্বাৰ 5 এক মিনিট গৰম লাগিছে ফ্যানটো অন কৰি দিওঁ Okay. Yes, sir. Note kori aso. Pattern number 5 hoy gol subject plus verb plus direct object plus preposition फिर prepositional object. ठीक है ऐसे subject plus verb plus direct object plus preposition दे prep लखा ऐसे preposition plus prepositional object है वो. I gave my book to her. So प्रथमे I subject होय गल gave verb হৈ গল কিতাপখন অবজেক্ট হৈ গল তাৰ পিছত আহিছে কাক দিছে হেতু শো কৰিবলৈ এটা প্ৰিপজিশনৰ দৰকাৰ পৰিল প্ৰিপজিশন হৈ গল টু আৰু তাৰ পিছত প্ৰিপজিশনাল অবজেক্ট আহি গল her ঠিক আছে he showed his notes to me so he showed his notes he subject showed verb notes object to preposition me prepositional object আৰু এটা কথা মনত ৰাখিবা মই যেটা আপোনালোকক প্ৰিপজিশন পঢ়াইছো তেটা মই আপোনালোকক কি কৈছিলো মই আপোনালোকক কৈছিলো যে প্ৰিপজিশনৰ পিছত সদায় কি আহিব প্ৰিপজিশনৰ পিছত সদায় অবজেক্ট আহিব প্ৰিপজিশনৰ পিছত কেটা সাবজেক্ট আহিব নোৱাৰে প্ৰিপজিশনৰ পিছত যেটো নাউন বা pronoun আহে that will always be object কি থাকিব সদায় অবজেক্ট হ'ব ওকে ঠিক আছে প্যাটার্ন নাম্বার 6 সাবজেক্ট প্লাস ভার্ব প্লাস নাউন বা pronoun প্লাস adjective he pushed the door open ডোৰটো ঠেলিছে ইমান জোৰে ঠেলিছে যে দৰ্জা খুলি গল so he pushed the door open she washed the plates clean so adjective at the last position আমি দেখি পাই আছো আৰু adjective এ কাক বুজাই আছে she washed the plates clean plates ক বুজাই আছে I like my tea strong adjective strong এ কাৰ কথা পাতি আছে মোৰ কথা পাতি আছে নে সাহৰ কথা পাতি আছে কোৱা I like my tea strong আপোনালোকে চাহ খাই নহয় সেইকাৰণে চাহ লিখিছো নহলে তো মই কফি লিখিলো হয় I like my tea strong ইয়াতে strong শব্দটো adjective আৰু adjective আমি কৈছিলো নহয় বনবিটাৰ যে stronger কি কৰে stronger taller sharper so strong আপোনাৰ adjective হয় now এই strong টোৱে কাৰ কথা পাতি আছে subjectৰ কথা পাতি আছে নে objectৰ কথা পাতি আছে yes চাহটোৰ কথা পাতি আছে right কি strong লাগে চাহ strong লাগে so therefore এতে আপুনি দেখি পাব pattern 6 ত subject verb noun pronoun আৰু তাৰ পিছত যেটো adjective লেখা থাকে
তাৰ পিছত যেটো adjective লেখা থাকে হে adjective টো objector কথা পাতি আছে ঠিক আছে because noun আৰু pronoun ৰ পিছত লাগি আছে generally আমি adjective ক'ত দেখি পাও generally adjective noun বা pronoun ৰ আগত লাগাই থাকে হয় নে নহয় generally noun বা pronoun ৰ আগত লগাই থাকে কিন্তু এতে আপুনি দেখি পাব পিছত লগাই আছে child lover ঠিক আছে তাৰ পিছত pattern number 7 subject verb preposition prepositional object এটো তো দেখিয়ে পাইছো এটো লৈকে যাও subject plus verb to infinitive আমি এই মাত্ৰ infinitive কৈছিলো নহয় she wants to sleep he forget to take the medicine I hoped to pass ঠিক আছে তো টুৰ পিছত আপুনি যেটো verb দেখি পাইছে হেতো সদায় ফাৰ্স্ট ফৰ্মত দেখি পাইছে তাৰে একো চেঞ্জ হোৱা নাই আৰু আপুনি কি দেখি পাব লাইক লাভ প্ৰেফাৰ want hope expect promise fear remember forget offer agree এনে ধৰণৰ verb দেখি পাব pattern number 9 subject plus verb noun pronoun infinitive I want you to help him so I want you কি to help him কি কৰিবলৈ help কৰিবলৈ right so এটো আপোনাৰ subject verb noun pronoun আৰু infinitive ৰ form হৈ গল subject verb gerund আপুনি already গম পায় subject verb plus noun pronoun present participle not important plain infinitive দৰকাৰ নাই ঠিক আছে এটা আপোনাৰ এক্সামৰ কাৰণে কিছুমান ৰুল আছে ৰেডি এক্সামত আপোনাক কি হুদিব পাৰো এক্সামত আপোনাক কি হুদিব পাৰে আৰু কোত আপুনি ভুল কৰিব পাৰে এইবিলাক ৰুল আমি ডিসকাস কৰো তাৰ পিছত কোৱেশ্চনছত আহি যাম যি অকল ষ্টুডেন্টে এতিয়া লৈকে লাইক কৰা নাই এবাৰ লাইক কৰি দিয়া তাৰ পিছত আমি স্টাৰ্ট কৰি দিও তেতিয়া লৈকে মই লাইক চেক কৰিলো মই জানো 30 টা ষ্টুডেন্টে চাই আছে এতিয়া লৈকে আপোনালোকে টাইমে পোৱা নাই সাগে লাইক কৰিবলৈ ইমান ধুনিয়াকে পঢ়াই আছো মই just kidding কিন্তু আপোনালোকে যদি লাইক কৰা নাই তেন্তে এবাৰ লাইক কৰি দিয়ক জাস্ট মই চেক কৰিলো আপোনালোকে লাইক কৰিছে নে কৰা নাই দেখা লাইক কৰা নাই যি অকল ষ্টুডেন্টে লাইক কৰা নাই এবাৰ লাইক কৰি দিয়া ওকে নাও এক্সামত আপোনাক কোৰ পৰা কোৱেশ্চন উঠিব পাৰে স্পেশালি যদি আপুনি RBI এসিস্টেন্টৰ কাৰণে প্ৰিপাৰেচন কৰি আছে বা আপুনি ভাবিছে আগষ্ট সেপ্টেম্বৰত মই IBPS PO বা IBPS ক্লাৰ্ক বা SBI PO বা SBI ক্লাৰ্কৰ পৰীক্ষা দিম মানে ব্যাংকিংৰ পৰীক্ষাৰ কাৰণে যদি আপুনি চাই আছে বা ইনস্যুৰেন্সৰ পৰীক্ষাৰ কাৰণে যদি আপুনি নিজক ফোকাস কৰি আছে তেন্তে আপোনাক কেনে ধৰণৰ কোৱেশ্চন ফেস কৰিব লাগিব আপুনি চোৱা এই ৰুল নাম্বাৰ 1 টু ড্যাংগলিং পাৰ্টিসিপলস স্পট দ্য এৰৰত দুটা তিনিটা কোৱেশ্চন আপোনাৰ ড্যাংগলিং পাৰ্টিসিপলছত আহি যায় ড্যাংগলিং পাৰ্টিসিপলস মই লাষ্ট সেশনত আপোনাক পঢ়াইছিলো যত সেন্টেন্স টু পঢ়ি ফেলে আপোনাৰ দুটা মিনিং ওলাই আহে বিকজ সাবজেক্ট টু ক্লিয়াৰ হোৱা নাই the subject of a participle phrase must match the subject of the main clause walking along the road a car knocked him down ইটা এতে মিনিং টু কি বনিছে যে গাড়ীখনে খোজকাৰি গৈ আছিল আৰু তাৰ পিছত তেখেতক কি কৰি দিলে ঠেলা মাৰি দিলে কিন্তু হেতু হ'ব পায় জানো লজিক বনায় নবনায় কিন্তু সেন্টেন্সৰ মতে এটো সেন্টেন্স যদি আপুনি কম্পিউটাৰক লিখি দিয়ে কম্পিউটাৰে এনে ভাবিব পাৰে যে হ'ব পাৰে গাড়ীখনে খোজকাৰি আছে কিন্তু আমি জানো গাড়ীখন খোজকাৰিব নোৱাৰে কিন্তু মানুহজনে কেনেকে জানিব গাড়ীখন খোজকাৰিব নোৱাৰে সো देयरफॉर কোনে খোজকাৰি আছিল মই খোজকাৰি আছিলো বা তেখেত খোজকাৰি আছিল আমাক এটা সাবজেক্টৰ দৰকাৰ পৰিব সো দিস টাইপ অফ এৰৰ্স আৰ অলৱেজ ইউজড আৰু এটো ফিল ইন দ্য ব্ল্যাঙ্কসতো আহি যায় আপোনাৰ তাত while he was walking along the road কোনে খোজকাৰি আছিল হি খোজকাৰি আছিল আৰু গাড়ীখনে গৈ আছিল ঠেলা মাৰি দিলে ঠিক আছে verb used as adjective rule number 2 verb used as adjective when a verb qualifies as a noun আমি দেখি পাইছো কিছুমান verb gerundত nounত নিচিনা ইউজ কৰা হয় ঠিক আছে also used as adjective কোনটো ইউজ হয় verbৰ third form for completed action use verb plus ing present participle for ongoing action ঠিক আছে spoken english written document practiced hand so আপুনি এতে মনত ৰাখিব when we are using verb as an adjective ঠিক আছে কি লেখা আছে when verb qualifies noun used as adjective verb or third form for completed action আৰু যদি কামটো চলি আছে তেন্তে আপুনি gerund ইউজ কৰিব লাগিব completed action spoken english to কোৱা হৈ গৈছে completed action ঠিক আছে written document to লেখা হৈ গৈছে আপোনাৰ তাত এটা printed copy to আছে তাৰ পিছত কি লেখা আছে practiced hand so
সো প্ৰেক্টিছ কৰা হৈ গৈছে যেতিয়া আপোনাৰ বস্তুটো হৈ যায় তেতিয়া আপুনি ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিব লাগিব ওকে যেতিয়া আপোনাৰ বস্তুটো গৈ আছে ক্ৰিয়াটো হৈ আছে এতিয়ালৈকে শেষ হোৱা নাই ৰাইজিং প্ৰাইচেছ বস্তুবোৰৰ দাম বাঢ়ি আছে সো বাঢ়ি হৈ ষ্টপ হৈ যোৱা নাই বা কমিব ধৰা নাই বাঢ়ি আছে সো দেয়াৰফৰ আপোনাৰ কি ৰাইজিং প্ৰাইচেছ হৈ যাব আইএনজি ভাৰ্ব প্লাছ আইএনজি ডেভেলপিং কাণ্ট্ৰি যেনে আমাৰ কাণ্ট্ৰিটো কি ডেভেলপড কাণ্ট্ৰি নে ডেভেলপিং কাণ্ট্ৰি সুইজাৰলেণ্ড হয় ডেভেলপড কাণ্ট্ৰি ডেভেলপমেণ্ট সিহঁতৰ যিমান হ'ব লগা হৈছিলে হৈ গ'ল এতিয়া সিহঁতে নিজৰ ষ্টেণ্ডাৰ্ডটো মেইনটেইন কৰি আছে আমাৰ কাণ্ট্ৰি অন দ্য আদাৰ হেণ্ড বা সাউথ এছিয়াৰ যিমান কাণ্ট্ৰি আছে সবকে আমি যদি মিলাই লওঁ সব কি হয় সব ডেভেলপিং কাণ্ট্ৰি হয় এতিয়াও নিজৰ ষ্টেটাছটো বঢ়ায়ে আছে ষ্টিমিং কাপ অফ টি চাহটো এতিয়াও গৰম আছে যেতিয়া চাহটো ঠাণ্ডা হৈ যাব এটা যে আজিকালি মিম চলি আছে की असले बाद में हाँ बाद में क्यों बाद में चाय ठंडी हो जाती है सो बाद में चाय ठंडी हो जाएगी किंतु इतना राइट नाउ आमी की देखि पाइ आছো इतना साहटु गरमे আছে सो राइट नाउ गरम আছে हे कारणे की लिखिছো মই স্টিমিং যদি এটো ঠান্ডা হৈ গল হয় তেন্তে এতে আইএনজি আমি ইউজ কৰিব নোৱাৰিলো অকমান আগৰ পাৰে ওকে ঠিক আছে আকৌ এবাৰ মই কৈ দিও Rule number 1 যদি আপুনি ব্যাংকিংৰ কাৰণে প্ৰ্যাকটিস কৰি আছে তেন্তে rule number 1 আপোনাৰ এপ্লাই হয় rule number 1 কি হল ড্যাংলিং পাৰ্টিসিপল মানে আপুনি যেটা সেন্টেন্সটো লিখে নহয় সাবজেক্টটো স্পষ্ট হ'ব লাগিব মানে কোনটো কাম কোনে কৰি আছে হে বস্তুটো স্পষ্ট হ'ব লাগিব যদি আপুনি লাষ্ট ইয়াৰ মোৰ কিছুমান ৰীল দেখি পাইছিলে তাতে মই এটা হে আপোনাক মিমৰ দৰে এটা কোৱেশ্চন সুধিছিলো কি আছিল The boss was upset, so she got so কিবা এটা sentence আছিলে মই পাহি গলো the boss was upset she got fired something like that পাহি যোৱা এটো সেন্টেন্সৰ কথা পাতো walking along the road a car knocked him walking along the road a car knocked him or meaning কি হ'ব যে গাড়ীখনে খোজকাঢ়ি আছিল আৰু গাড়ীয়ে ঠেলা মাৰি দিলে তাকেটো নহয় গাড়ী খোজকাঢ়িবা পায় জানো নহয় সো কোনে খোজকাঢ়ি আছে সেই বস্তুটো আমি লিখিব লাগিব সেই বস্তুটো মেনশন কৰিব লাগিব যে while he was walking বা while I was walking so হেতুকে আপোনাক কি কোৱা হয় walking যেটো হৈ গল এটো আপোনাৰ dangling participle হৈ গল কোনে খোজকাঢ়ি আছে আমি গম পোৱা নাই সো কোনে খোজকাঢ়ি আছে সেই বস্তুটো মেনশন কৰিব লাগিব that is rule number 1 error spotting ত এনে ধৰণৰ কোৱেশ্চন আহে rule number 2 কি হয় verbal use ইটা যদি আপোনাৰ কামটো হৈ গৈছে যেনে কি আপোনালোকে কি কয় স্যাৰ মোৰ স্পোকেন ইংলিশটো ঠিক কৰাই দিয়ক স্পোকেন ইংলিশটো ঠিক কৰাই দিয়ক মানে আপুনি নিজৰ ইংলিশটো ডেভেলপ কৰিব খুজিছে কিন্তু ইংলিশ ডেভেলপ হোৱা ইংলিশৰ নিজৰ ডেভেলপমেন্টৰ শেষ হৈ গৈছে ইংলিশৰ বেলেগকে একো ডেভেলপমেন্ট হোৱা নাই অকল আমি এডিশন কৰি থাকো কেতে বা বেলেগ ল্যাঙ্গুৱেজৰ পাৰে সো देयरफॉर কমপ্লিট হৈ গৈছে টাস্কটো এই কাৰণে স্পোকেন ইংলিশ ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰা হয় কমপ্লিটেড অ্যাকশনছৰ লগত যদি আপুনি নাউনটো লিখিব খুজিছে তেন্তে ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ হ'ব হেনে ধৰণে ডেভেলপড কান্ট্ৰিজ বুলি যে মই কলো ডেভেলপড কান্ট্ৰিজ কি হৈ যাব হিয়তৰ ডেভেলপমেন্ট হে হৈ গৈছে ইতে হিয়তে কি কৰি আছে নিজৰ ষ্টেটাসটো মেইনটেইন কৰি আছে ৰিটেন ডকুমেন্টস বিল আগৰ পৰা লেখা হৈ গল ইতে কি আপুনি প্ৰিন্টেড কপিটো দেখি পাই আছে ইতে জিনে কাম আপোনাৰ চলি থাকে হেবিলাকটো আপুনি শুনিছে চাগে তেটা মই আপোনাৰ চ্যাটটো দেখি পাইছিলো এনিৱেজ rule number 3 verb as a noun এটো আপোনাক ইনফিনিটিভ আৰু জেৰুন যেতে পঢ়াইছিলো তেটা মই কোৱাই দিছো Moving on to the next part, rule number 4, verb of sensation. এটো তো বহুত ভাল দৰে আমি কৈছো যে আমাৰ পাঁচটা সেন্স আছে কোন গিটা সেন্স এটা তো চকু দি আমি চাব পাৰো কানে দি শুনিব পাৰো নাকে দি আমি গন্ধ লব পাৰো তিনটা হৈ গল তাৰ পিছত কি চকু কান নাক হা টাঙ্গে দি টেষ্ট কৰিব পাৰো আৰু স্কিনে দি ফিল কৰিব পাৰো সো ফিল সিং তাৰ পিছত হিয়াৰিং তাৰ পিছত আপোনাৰ স্মেলিং টেস্টিং এইবিলাক বস্তু যেটা আপোনাৰ সেন্সেশনৰ লগত ৰিলেটেড ভাৰ্ব থাকে কেনে ধৰণে ইউজ কৰা হয় আৰু কি ইউজ কৰা হয় এটো আমি লাষ্ট টাইম পঢ়িছিলো ৰাইট এন্ড লিংকিং ভাৰ্বস সো হি সাউন্ডস পোলাইট when he heard the news he became sad he looks honest so আমি কি লিখিব লাগিব ডাইৰেক্ট এডজেক্টিভ টো লিখিব লাগিব so he looks honestly adverb লিখিব নোৱাৰো right okay reflexive verb তো দৰকাৰ নাই
fixed preposition after verbs used correct eto to phrasal eto ki koy fixed preposition or kotha. Use the correct preposition required the verb. Do not translate from Hindi ba Ohomiyar para apuni translate koribo nware. I prefer tea to coffee. I prefer tea then coffee নহয়. I prefer tea to coffee. এটো আমি already explain কৰিছো আৰু fixed preposition or একো rule নাই. এটো unfortunately আপুনি মুখস্থই কৰিব লাগিব. So এই rule টো পঢ়ি একো লাভ নাই. He succeeded in his attempt. তে একো change নাই. You already know. Moving on to the next part. Noun plus infinitive plus preposition kora hoy goise. Two forms of same verb. Sentence need two different forms of the same verb. Both must be written explicitly. Okay. Now rule number 8 too important. এনে ধৰণৰ কোৱেশ্চন এটা কোনোবা এসএসসি সিজিএল আৰু সিএইচএসএল ৰ কথা পাতিছিলে নহয় স্যাৰ ফিক্স প্ৰিপজিশন লাগে হা দীপিকা লাগে হয় মই গম পাইছো কিন্তু হেতৰ কাৰণে ফিক্স প্ৰিপজিশনৰে এটা হে আনিব লাগিব টপিক আনিব লাগিব আৰু ফিক্স প্ৰিপজিশন মই আপোনাক মাৰ্ক কৰাব নোৱাৰো সো কোৱেশ্চনৰ ফৰ্মত আনিম তেতা আপোনাৰ প্ৰেক্টিস হৈ যাব এনিৱেজ ৰুল নম্বৰ 8 টো আপোনাৰ কাৰণে ইম্পৰ্টেন্ট বিকজ এতে কি লেখা আছে সামটাইমস আমি কি কৰো এটা ভাৰ্বৰে দুটা ফৰ্মত ইউজ কৰি দিও ৰাইট জেसे सनी देओलर এটা ডায়লগ আছে নহয় हिंदुस्तान जिंदाबाद था हिंदुस्तान जिंदाबाद है और हिंदुस्तान जिंदाबाद रहेगा सो जिंदाबाद था फर्स्ट फॉर्म जिंदाबाद है सेकंड फॉर्म जिंदाबाद रहेगा थर्ड फॉर्म राइट सो तीनोटा फॉर्म এটা সেন্টেন্সতে ইউজ করা হয়েছে সো উই হ্যাভ টু ইউজ what we have to clearly state that for example এটা লেখা আছে I have never and will never cheat you I have never এতে আপুনি ফৰ্মটো লিখিব লাগিব কি পাষ্টত মই আপোনাৰ ওপৰত চিট কৰা নাই সো পাষ্টত যদি কামটো কৰিছো কি লিখিব লাগিব চিটেড সো I have never cheated আৰু ইতিয়া মই আপোনাৰ ওপৰত চিট নকৰো and will never sorry ফিউচাৰতো আপোনাৰ ওপৰত চিট নকৰো I have never cheated মই কি কয় ভূতকালতো আপোনাৰ ওপৰত চিট কৰা নাই আৰু আগন্ত টাইমতো আপোনাৰ ওপৰত চিট নকৰো and will never cheat on you His assistants have and are still doing excellent work. No, his assistants have done past tense to pehle ami likhi dilu and are still doing excellent work. So apunar past tense aro present continuous. এই দুইটা ফর্মত আপুনি কি লিখিব লাগিব ভার্বৰ দুইটা ফর্মে আপুনি লিখিব লাগিব চিটৰ চিটেডো লিখিব লাগিব চিটিংও লিখিব লাগিব প্ৰেজেন্ট কি কয় প্ৰেজেন্ট কন্টিনিউয়াছত হেনে ধৰণে done past tense আৰু present continuous ত আপুনি লিখিব লাগিব right okay so this is the verb to আপুনি direct এনে ধৰণে আমি when we are speaking English we generally use this form as a wrongat লেখা আছে wrong form to লেখা আছে conversational English ত আপুনি শুনিছে সাগে I have never and will never cheat on you I have never মই কেটাও কোৱা নাই আৰু আগন্তুক টাইমত মই নকৰো but that is not the correct form আপুনি গোটে verb to লিখিব লাগিব I have never কি cheated ঠিক আছে and will never verb to পুরা লিখিব লাগিব on you to একদম লাষ্টত আপুনি এড কৰিব পাৰে ওকে ইমাজিন এটো আমি বহুত বাৰ কৰিছো দে ইমাজিনাৰী হাইপোথেটিক্যাল সিচুৱেচনত কি লাগিব নালাগে এবিলাক আমি would লাগিব লাগে কি লাগিব লাগে এবিলাক আমি কৰিছো আগতে ৰুল নম্বৰ 10 optative sentences Okay. Optative sentence মানে কি হয় optative sentence মানে হয় যেটা আপুনি কাৰোবাৰ কাৰণে wish কৰে যে আশীৰ্বাদ যেটা আপুনি দিয়ে আশীৰ্বাদ কি all kind of a wish হয় right so therefore তেতিয়া আপুনি কি plural verb use কৰিব লাগিব right long live the king এটা ডাইৰেক্ট আপুনি দেখি পাইছে live লেখা আছে lives লেখা হোৱা নাই god bless you blesses you বুলি লেখা হোৱা নাই এনে you আপোনাৰ কি হয় প্লুৰাল কি কয় সাবজেক্টে হয় কিন্তু god তো সিঙ্গুলার হয় না সো god blesses you লেখা হোৱা নাই god bless you লেখা হৈছে সো আপুনি যেটা কাবাৰ কাৰণে wish কৰে নহয় তেতিয়া ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম ইউজ কৰা হ'ব হেনে ধৰণে মুখস্থ কৰিব পাৰে ঠিক আছে wish কৰিলে ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম ইউজ কৰা হ'ব verb plus noun conversion he is walking he went for a এইবিলাক দৰকাৰ নাই Okay, I think questions multiple verbs, multiple preposition. If two verbs have different preposition, use both. Stative verb already I discuss korisu hai sage. Still, ma apuna koi dio. Saba. There is a kind of verb known as stative verb.
Now what do you mean by stative verb? Stative verb নহয় kind of modal verbৰ নিচিনা act কৰে. Modal verbৰ নিচিনা act কৰে মানে কি ing form নাই মানে কন্টিনিউছত আপোনাৰ কেটাও ফর্ম নাথাকে stative verbৰ কিছুমান verb stative নিচিনা কাম কৰে কিছুমানে নকৰে now let's see certain verbs are not used in continuous মই কৈছো না continuous tenseত use কৰাই নহয় যেনে perception see taste smell hear prefer notice recognize কিন্তু আপোনাৰ verb to according to logic change হৈ যাব সেই কাৰণে মই বেছি ভাগ stative verb আপোনাক নপঢ়াও because it confuses you আপোনাক বুজোৱাতকে confuse বেছি হে কৰিব because আপুনি এনে সেন্টেন্স কেটাও শুনা নাই সাগে I am seeing the show বা I am seeing the series use কৰিছে নহয় see জায়গাত আপুনি কি ইউজ কৰে watch ইউজ কৰে জেনাৰেলি see ইউজ নকৰে I am watching this show বা I am watching the parade I am watching the crowd seeing কেটাও ইউজ নকৰে because seeing form to আপোনাৰ কেটাও নহয় আজিকালি আমি দেখি পাও যে আপুনি যদি নিজৰ লাভ ইন্টাৰেষ্টৰ কথা পাতে বা আপোনাৰ যদি বিয়া কবাত ফিক্স হৈ গৈছে তেতিয়া আপুনি নিজৰ ফ্ৰেন্ডজক কি কব যে I am seeing him বা I am seeing her right but it is not the correct form general correct form নহয় আপোনাৰ so see আপোনাৰ এনে ধৰণৰ verb হয় যেটো ing মানে কি কয় আপোনাৰ continuous formত না যায় হেনে ধৰণে টেষ্ট হৈ গল স্মেল হৈ গল হিয়াৰ হৈ গল কিন্তু কিছুমান কেছত আপোনাৰ ing ইউজ কৰা হয় স্যাৰ হিয়াৰিং ইউজ কাৰেক্ট কেছৰ লগত হা yes মই কৈছো না কিছুমান কেছত ইউজ কৰা হয় কিছুমানৰ নহয় নাও থিংকিং এতে যে আপোনাৰ থিংকিং নো মিন মাইন্ড ৰিমেম্বাৰ সাপোজ লেখা আছে মনত ৰাখিবা আপোনালোকে ক'ব স্যাৰ থিংকিং তো আমি ইউজ কৰো কেনে ধৰণে I am thinking about you মই আপোনাৰ কথা ভাবি আছিলো বা I am thinking about the situation মই সিচুৱেচনৰ কথাটো ভাবি আছিলো আমি তো থিংকিং ইউজ কৰো স্যাৰ আপুনি কেলে লিখিছে এতে থিংকিং বা কন্টিনিউয়াস টেন্সত ইউজ নহয় এতে আপুনি ফর্মটো বুজিব লাগিব I think you are right I suppose you are right ঠিক আছে সো ফর্মটো হল যেটা আপুনি বিলিফৰ কথা পাতি আছে নাউন বিলিফৰ যে আপুনি কাৰোবাৰ ওপৰত বিলিভ কৰিছে ইন দ্যাট প্ৰসেস আপুনি যে থিংক লিখে নহয় হেতু স্ট্যাটিভ হয় হেতুক আপুনি কন্টিনিউয়াস কৰিব নোৱাৰে ফৰ এক্সাম্পল I think you are right I am thinking you are right আপুনি লিখিব নোৱাৰে I think you are right মোৰ মতে আপুনি কাৰেক্ট হয় I am thinking you are right হেতু কাৰেক্ট সেন্টেন্স নহয় হেতু সেন্টেন্স আপুনি লিখিব নোৱাৰে সো হে সেন্সত আপুনি ভাবিব লাগিব ঠিক আছে হেনে ধৰণে পজিশন ফিলিং জেনাৰেল ফৰ্মতো আপোনাৰ বহুত দেখি পায় কিন্তু কথাটো হল মই যদি আপোনাক এটো বস্তু বুজাও নহয় তেন্তে ভার্ব আৰু বেছি আপুনি কনফিউজ হে কৰিব সো देयरफॉर জেনাৰেল দৰকাৰ নাই as with certain verbs দৰকাৰ নাই it is high time it is time দৰকাৰ নাই verb plus noun correction certain nouns are fixed with specific verbs learns this দৰকাৰ নাই two preposition to infinitive non finite verbs infinitive আচ্ছা এটা কোশ্চেনস কৰো আমি ঠিক আছে ফার্স্ট পার্ট তো আমি অলরেডি কইছো verb খিনি গোটাই আপোনাৰ শেষ হৈ গল অ্যাকশন শো নকৰা স্ট্যাটিভ verb অ্যাকশন না না অ্যাকশন শো কৰে সি আপোনাৰ অ্যাকশনে হয় কিন্তু স্ট্যাটিভ ভার্বে আপোনাক কি শো কৰে স্ট্যাটিভ ভার্বে শো কৰে যে কন্টিনিউয়াস হোৱা না অ্যাকশনটো আপোনাৰ চলি থাকা নাই ঠিক আছে না আপোনাক নহয় আজিৰ ক্লাছৰ পিছত মানে ক্লাছৰ পিছত মোৰ এটা পেইড ব্যাচ আছে হেতু পেইড ব্যাচৰ পিছত আৰু এটা পেইড ব্যাচ আছে সো এই পেইড ব্যাচ মোৰ দুটা লৈকে আছে দুটাৰ পিছত মই ফ্ৰী হম আপোনাক মই গোটেইখিনি পিডিএফ দি দিম ইটা লৈকে মই দিয়া নাই মই গম পাও কিন্তু এডজেক্টিভ আৰু ভাৰ্বৰ গোটেইখিনি পিডিএফ আপোনাক দি দিম যদি আপুনি পঢ়িব খুজে গোটেইকিটা ৰুলস লেখা আছে কিন্তু স্টেটিভ ভাৰ্বত নহয় আপুনি ইমান বেছি হুমাই না যাব যিমান বেছি আপুনি স্টেটিভ ভাৰ্ব পঢ়িব না ইট মেক্স ইউ কনফিউজ বেছি আপুনি কনফিউজে হ'ব তাতকে যিখিনি আপোনাৰ তাত নলেজ আছে আই থিংক যিখিনি এনাফ হয় সেই কাৰণে মই স্টেটিভ ভাৰ্বটো ইমান বেছি বিচাৰা নাই আৰু এটা কথা 1 ঘন্টা হৈ গল সেই কাৰণে বহুত গিটা আপোনাৰ সৰু সৰু পইণ্টস আছিলে যে টুৰ লগত ইনফিনিটিভ টুৰ লগত প্ৰিপজিশন কেতে কেতে লাগে সেই পইণ্টস গিলা আছে সেইবিলাক আপুনি পঢ়ি ল'ব নিজে যদি ডাউট থাকে তেন্তে ডাউট সেশনটো আপোনাৰ হ'বই ডাউট সেশনত আপুনি মোক সুধি ল'ব নাও আৰ ইউ ৰেডি ফৰ সাম এমসিকিউ আৰু আপোনাৰ এমসিকিউ পগলু যিমান ফ্ৰেন্ডছ আছে হিহঁতক মাতি দিয়া কোৱেশ্চন ষ্টাৰ্ট কৰিবলৈ গৈ আছো
ইয়াৰ পৰা আমি যিমান ষ্টাৰ্ট কৰিম ইয়াৰ পৰা আপোনাৰ গোটেই MCQ মানে কোৱেশ্চনছ আমি যিখিনি ভাৰ্বৰ পঢ়িছো হিখিনি গোটেইখিনি ডিসকাস কৰিম আৰ ইউ ৰেডি আচ্ছা MCQ পাগলু গিটাক মাতি দিয়া যিসকল ষ্টুডেণ্ট আপোনাৰ MCQৰ কাৰণে আহে হিহঁতক মাতি দিয়া আছেনে ইয়াতে MCQ পাগলু আছেনে আমাৰ আৰু লাইক কৰি দিয়া যিসকল ষ্টুডেণ্টে এতিয়ালৈকে লাইক কৰা নাই প্লিজ ডু লাইক দ্য সেশন উই উইল ষ্টাৰ্ট উইথ দ্য কুৱেশ্যনছ এটো কুৱেশ্যন আমি অলৰেডি কৰিছো which of the following is not finite verb এবাৰ ৰিকনফাৰ্ম কৰি দিয়া which of the following is non finite verb ইয়াৰে ভিতৰত non finite কোনটো হয় অপশন A অপশন B অপশন C ইয়াৰে আনসাৰ হ'ব অপশন C to err to error is human so to error is non finite verb আৰু non finite verb কি হয় আমি লাষ্ট ক্লাছত পঢ়িছো identify the error he is addicted to smoke error ক'ত আছে এটো লাষ্ট ক্লাছত কৰিছিলো he is addicted toৰ পিছত আপুনি ing form লিখিব লাগিব so therefore option B has the error option C নহয় no error কেনেকে he is addicted to smoking হ'ব না he is addicted to smoking হ'ব okay I am looking forward to dash you at the conference I am looking forward to meet you at the conference I am looking forward to meeting you at the conference I am looking forward to met you at the conference be meeting you so therefore met to হ'ব নোৱাৰে যেহেতু মই ফিউচাৰৰ কথা পাতি আছো কি হ'ব লাগিব আনসাৰ এতে কি হ'ব আনসাৰ 21 স্টুডেন্ট আছে কিন্তু আনসার কোনে কৰিছে দীপিকায় জুলি ৰূপজ্যোতি ডিম্পল হিমাক্ষী গায়ত্ৰী হে সেম স্টুডেন্টস গিটাই যে আনসার কৰি আছে 21 টা কেলে আনসার দেখা নাই মই ইয়াতে 21 বেলেগ বেলেগ আনসার দেখিব লাগে ন এটা ডিম্পল দাস আৰু ডিম্পল নাট বেলেগ বেলেগ স্টুডেন্ট আছে ইয়াতে ওকে ঠিকে আছে মানি লৈছো মই বাকি স্টুডেন্টসে কেলে আনসার দিয়া নাই ঋতুৰাজৰ আজি প্ৰথমবাৰ ইটা দেখি পালো মই আনসাৰ তেতাৰ পৰা দেখা নাই ভেৰি নাইস ঋতুৰাজ এনেকে আনসাৰ দি থাকিবা নাও আই এম লুকিং ফৰৱাৰ্ড টু কি হ'ব লাগে টু মিট ইউ বেছিভাগ ষ্টুডেণ্টে ক'ব কিন্তু টু মিট ইউ ইয়াতে আনসাৰ নহয় টু মিটিং ইউ আনসাৰ হ'ব এটো আমি ফাৰ্ষ্ট সেশন অফ ভাৰ্ব এডভান্সত পঢ়িছো ৰাইট ফাৰ্ষ্ট সেশন অফ ভাৰ্ব এডভান্সত মই আপোনাক কৈছো টু মিটিং ইউ হ'ব টু মিট ইউ নহয় চুজ দ্য কাৰেক্ট সেন্টেন্স she wants to going abroad she wants to go abroad she wants going abroad she wants to go abroad কি হ'ব লাগে আনসাৰ কি হ'ব লাগে আনসাৰ she wants to go abroad going নহয় she wants to go abroad হ'ব সুইমিং ইজ গুড এক্সাৰসাইজ এতে সুইমিং শব্দটো আপোনাৰ কি হয় জেৰুণ্ড হয় প্ৰেজেন্ট পাৰ্টিসিপল হয় ফাইনাইট ভাৰ্ব হয় নে ইনফিনিটিভ হয় ইনফিনিটিভৰ লগত সদায় টু ইউজ কৰা হয় সো ইনফিনিটিভ হ'ব নোৱাৰে ফাইনাইট ভাৰ্ব কি হয় ফাইনাইট ভাৰ্ব আপোনাৰ সাবজেক্টৰ লগত চেঞ্জ হৈ যায় সো ফাইনাইট ভাৰ্ব হ'ব নোৱাৰে এটা আইএনজিৰ লগত আমাৰ দুটা ভাৰ্ব আছে এটা জেৰুণ্ড হ'ব পাৰে প্ৰেজেন্ট পাৰ্টিসিপল হ'ব পাৰে আপোনাৰ মতে কি হ'ব আনসাৰ Yes, correct. When we are using verb plus ing as a noun, verb plus ing jeta noun or nisina ami use korim hetu ki hoy jabo apunar gerund hoy jabo. Okay. Being a rainy day, I had to cancel all my appointments. Identify the error. Dangling participle, yes. Dangling participle or case hoy. Kontu rainy day er kotha patise. Right? আজিৰ দিনটো ৰেইনি ডে আজিৰ দিনটো কথা পাতিছে সো ইট হ'ব লাগিছিল এৰৰ কত আছে ড্যাংলিং পাৰ্টিসিপলত আছে বিন আ ৰেইনি ডে নহয় ইট বিন আ ৰেইনি ডে আজিৰ কথাটো পাতি আছো সো ইট বিন আ ৰেইনি ডে কাৰেক্ট আনসাৰ হ'ব লাগে The students were looking forward to dash the scientist again looking forward or লগত মই কি কৈছিলো looking forward or লগত আপোনাৰ কি হ'ব মিটিং আহিব looking forward to meeting the scientist Choose the sentence with the correct causative verb. Ita causative verb last class ot ami poha nasilu ebar pohisu tell me. Have the box opened before evening. Causative verb
যেতিয়া আপুনি বেলেগৰ পাৰে কাম কৰায় have the letter sent by courier get the work do immediately make him to finish আচ্ছা স্ট্ৰাকচাৰটো কি আছিলে মেকৰ লগত আপোনাৰ স্ট্ৰাকচাৰটো আছিলে মেক তাৰপিছত আপোনালোকে লিখিছে ন মেকৰ লগত স্ট্ৰাকচাৰটো কি আছিলে মেকৰ লগত আপোনাৰ মেক প্লাছ অবজেক্ট প্লাছ ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম হয় নে নহয় এবাৰ মোক কৈ দিয়ক হয় নে নহয় আৰু যদি আমি গেট বা হ্যাভৰ কথা পাতো গেট বা হ্যাভৰ লগত আপোনাৰ কি আছিলে গেট বা হ্যাভ হ'ব আৰু তাৰপিছত আপোনাৰ অবজেক্ট ইজ নট নেসেসারি যদি লাগে তেন্তে আপুনি লিখিব পাৰে কিন্তু ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰা হয় নাও হ্যাভ দ্য লেটাৰ send by courier এতে এৰৰ ক'ত আছে ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিব লগা আছিলে এতে লিখিছে send sent হ'ব লাগে sent by courier sent লিখিলে তো কাৰেক্ট আছিলে কিন্তু ভাৰ্বৰ সেকেন্ড ফৰ্ম ইউজ কৰিলে সো কাৰেক্ট নহয় get the work do immediately getৰ লগত ভাৰ্বৰ থাৰ্ড ফৰ্ম লাগিব কি হ'ব লাগিছিলে get the work done immediately হ'ব লাগিছিলে so this is also not correct make him to finish the project make him make object to finish আমি দৰকাৰ নাই tour আমাৰ দৰকাৰ নাই ডাইৰেক্ট আপুনি ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম লিখিব পাৰে so this is also not wrong correct answer কি হ'ব have the box opened perfect object to লেখা আছে ও হা object to লেখা আছে have the box opened before evening this is correct causative verb এইমাত্ৰ আমি কৈছো নহয় identify the error the lady made the little boy to wash মেকৰ লগত আপুনি কি লিখিব লাগিব ডাইৰেক্ট ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম লিখিব লাগিব টু আমি লিখিব নোৱাৰো so the correct answer will be টু টু আমি ৰিমুভ কৰিব লাগিব ডাইৰেক্ট আপুনি wash লিখিব লাগে ডাইৰেক্ট আপুনি wash লিখিব লাগে so এনে ধৰণৰ কোৱেশ্চনছ আপুনি ক'ত পাব মেইনছত পাব জেনাৰেলি ঠিক আছে এনে ধৰণৰ কোৱেশ্চন moving on to the next question driven by poverty he committed suicide the underlined word is what underlined word ba kontu asila oh this is the underlined word driven by poverty he committed suicide driven শব্দটো কি হ'ব gerund হ'ব নোৱাৰে because gerundৰ লগত verb plus ing লিখিব present participle হ'ব নোৱাৰে because present participle verb plus ing হয় past participle নে perfect participle কি হ'ব आंसर path finder एकदम करेक्ट কথা কৈছা দে ময়ো বহুত हम भी परेशान हैं आप भी परेशान हो क्या कर सकते हैं the correct answer is past participle perfect no hai past participle hobo perfect okay now section 2 participles and causative verbs participle aru causative verb poisu na egeta question tar pora choose the correct sentence yare bhitor correct sentence kontu hobo we got him arrested by the police arrest likhibo noaru verb or third form lage we got him to arrest likhibo noaru again same kotha verb or third form lage we got him arresting likhibo noaru again verb or third form lage correct answer ki hobo we got him arrested by the police ate subject to optional jitu ma koisilu introduce kora hoise thik ase introduce kora hoise the correct answer will be option B moving on to the next question one must avail dash every opportunity in life now avail jitu apunar verb hoy nohoy avail verb tuk apunar hoday reflexive pronoun or dorkar pore hoday dorkar poribo avail likhile apuni reflexive pronoun use koribo lagibo এটা রিফ্লেক্সিভ প্রোনাউন কি আছে ওয়ান সেলফ রিফ্লেক্সিভ প্রোনাউন হয় হিমসেলফ হয় হারসেলফ হয় দেমসেলফ হয় কারেক্ট কিন্তু সাবজেক্টত কি লেখা আছে ওয়ান ঠিক আছে মানে কোনোবাই বা জন যিকোনো মানুহ সো যিকোনো মানুহৰ কাৰণে ইংলিশত ওয়ান লেখা হয় আৰু যদি ওয়ান লেখা আছে তেন্তে আপুনি কি লিখিব লাগিব ওয়ান সেলফ লিখিব লাগিব অপশন এ ইজ দ্য কারেক্ট আনসার পারফেক্ট moving on to the next question my father does not mind to be disturbed while reading identify the error
ইটা প্যাটাৰ্নছবোৰ যে পঢ়িছিলোঁ প্যাটাৰ্নছৰ প্যাটাৰ্ন নম্বৰ 10ত মাইণ্ডৰ লগত লেখা আছে যে মাইণ্ড শব্দটো যদি আপোনাৰ আহে তেন্তে আপুনি verb plus ing মানে জেৰুণ্ড ইউজ কৰিব লাগিব মই জানো এটো টপিক আপোনাৰ কাৰণে নহয় বহুত বেছি ইম্পৰ্টেন্ট হয় সেই কাৰণে মই ক্লাছৰ পিছতে পিডিএফ টো দি দিম দে my father does not mind to be disturbed so to be disturbed হ'ব নোৱাৰে এতে কি হ'ব লাগে being disturbed হ'ব লাগে to be disturbed নহয় to being disturbed হ'ব অপশন বি বা আপোনালোকে ধুনীয়াকৈ আনসাৰ দিছেচোন মই ভাবিলো আপুনি হে কৰি দিব এতে আই থিংক wrong answer দিব but anyways having dash my homework I went to play এটো আমি কৰিছো নহয় present participle having মানে দুইটা কাম আপোনাৰ হৈছে আৰু দুইটাৰ ভিতৰত প্ৰথম কামটো শো কৰিবলৈ আপুনি কি ইউজ কৰিব having শব্দটো ইউজ কৰিব সো এতে দুটা কাম কি হৈছে প্ৰথম কামটো হল হোমৱৰ্কৰ আৰু সেকেন্ড কামটো হল খেলিব যোৱা সো therefore প্ৰথম কামটো হোমৱৰ্ক হৈছে having ৰ পিছত কি লাগিব having done my homework having done by my homework having do my homework কি হ'ব লাগে অপশন সি হ'ব লাগে verb third form আহিব perfect গায়ত্ৰী ফর্ম গিটাও লিখি আছে আপোনালোকেও নিজৰ কপিত লিখি লব ঠিক আছে having ৰ পিছত কি আহিব verb third form আহিব okay which sentence uses the correct which sentence uses used to correctly মানে আগতে কৰিছিলো ইতিয়া নকৰো হে শব্দটো I used to drive on the left when I lived in India. I am used to drive slowly. He is used to drive at night. She gets used to drive fast. Eta sentence correct hai to sobe gom paye to. Kontu sentence correct hobo? Yes, the correct sentence is option A. I am used to drive slowly is wrong. He is used to drive at night. This is also wrong. She gets used to drive fast. Nahoy. So I used to drive on the left when lived because it is a kind of modal verb. So therefore tar logot apuni ako auxiliary ba helping verb or dorkar nopore. I bade him to submit all important documents. Where is the error? এতে কোয়াৰৰ কোড চাও মই এটা আপোনালোকে কোড বিচাৰি পায়নে নাপায় I bade him to submit all the important documents where is the error because এটো আমি কৰা নাই ও বাপ ৰে সবে আনসার দিলেছুন পল্লবে দিছে হিমাক্ষীয়ে দিলে নিশান্তে দিছে সিলিমাই দিলে দীপিকা জুলি দিব্যাংশ রূপজ্যোতি বিড হব নেকি না বিডৰ past form bid আৰু bid দুইটা সেমে হয় I bade him to submit all the important documents this is correct এতে actually to submit হব নোৱাৰে to আমি remove কৰিব লাগিব this is pattern 12 ঠিক আছে pattern 12 তো বাৰু আমি ইমান ভালকে কোৱা নাই কিন্তু pattern 12 ৰ কোশ্চেন হয় subject plus verb plus noun বা pronoun plus plain infinitive ঠিক আছে subject plus verb plus noun বা pronoun plus আপোনাৰ কি আহিব noun বা pronoun তাৰ পিছত আহিব আপোনাৰ plain infinitive choose the correctly formed sentence অকল submit yes to use হব নালাগে very nice remove to ঠিক আছে কৰি দিছো remove কৰি দিছো দীপিকা বাপৰে আপোনালোকে চোন দাবিয়ে দি দিলে choose the correctly formed sentence ইয়াৰে ভিতৰত correctly formed sentence কোনটো হ'ব she is considered the best student in the class she is considered as the best student in the class she is considered to be as the best student to be আৰু as the best student হ'ব নোৱাৰে she considers as the হেতু তো হ'বই নোৱাৰে তাই নিজে consider তো কৰিব নোৱাৰে she considers as the best student মানে তেখেতে নিজে consider কৰে so হেতু তো একো লজিক নবনায় she is considered to be as the to be আৰু as the লগতে আমি ইউজ কৰিব নোৱাৰো she is considered as the best student in the class she is considered the best student in the class কি হ'ব লাগে
কি হ'ব লাগে? Yes. As the best student নহয়, she is considered the best student in the class. যদি বেষ্টৰ কথা পাতিছোঁ তেন্তে কাৰোবাৰ লগতো কম্পেৰিজন আপুনি কৰা নাই. So asৰ ইয়াতে দৰকাৰ নপৰে. Good morning sir. Good morning Pallavi. Option A will be the correct answer. It's high time you dash decision. আচ্ছা, এটা স্লাইড আছিলে যিটো মই ভালকে আপোনাক কৰা নাই বিকজ আপুনি মিনিংটো বুজি পায়. ষ্টিল মই ইয়াতে আপোনাক ডিফাইন কৰি দিওঁ. টেক ইয়ৰ টাইম আৰু ইটছ হাই টাইম, এই দুইটা নহয় আপুনি দেখি পায় জেনেৰেলি ইংলিছ লেংগুৱেজত, ইংলিছ চেণ্টেঞ্চেছত. টেক ইয়ৰ টাইম আৰু ইটছ হাই টাইম. ন টেক ইয়ৰ টাইম মানে কি হয়, আপুনি নিজৰ সময় ল'ব পাৰে. যিমান সময় লাগে সিমান সময় লওক. যেনে আপুনি এতিয়া ADRE কাৰণে প্ৰিপেয়াৰ কৰি আছে আৰু ADRE কাৰণে প্ৰিপেয়াৰ কৰিলে যিহেতু নটিফিকেশ্যনটো ওলোৱা নাই, আপুনি নিজৰ প্ৰিপেৰেশ্যনটো ধুনীয়াকৈ এতিয়াতে ষ্টাৰ্ট কৰি পেলাই কি কৰিব পাৰে, ধুনীয়াকৈ আগবঢ়াই লৈ যাব পাৰে আৰু নিজৰ টাইমটো ল'ব পাৰে. নাও ইটছ হাই টাইম মানে হ'ব যে পৰীক্ষাৰ কাৰণে যদি 10 দিন বাকী আছে আৰু আপুনি এতিয়ালৈকে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰা নাই, তেন্তে এইটো পইণ্ট হয় য'ৰ পৰা আপুনি প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিবই লাগিব. হা, প্ৰিপেৰেশ্যনটো গোটাই নহয়, কিন্তু দিছ ইজ হাই টাইম মানে এতকৈ বেছি লেট কৰিব নোৱাৰোঁ. চ' ডেট ইজ দ্য ডিফাৰেঞ্চ. ঠিকে আছে? অ'কে. ইটছ হাই টাইম ইউ ডেছ আ ডিচিজন. ইউ টুক আ ডিচিজন, ইউ টেকিং আ ডিচিজন, উইল টেক আ ডিচিজন নে টেক আ ডিচিজন. সদায় মনত ৰাখিবা ইটছ হাই টাইম অৰ ইট ইজ টাইম. ইটছ হাই টাইম অৰ ইট ইজ টাইম, ইয়াৰে লগত আপুনি সদায় ভাৰ্বৰ ছেকেণ্ড ফৰ্মটো ইউজ কৰিব. কি ইউজ কৰিব? ভাৰ্বৰ ছেকেণ্ড ফৰ্মটো আপুনি ইউজ কৰিব লাগিব. চিম্পল পাষ্ট টেন্স. ঠিকে আছে? চ' হাই টাইমৰ পিছত কি আহিছে আপোনাৰ? ইউ, তাৰপিছত আপোনাৰ চিম্পল পাষ্ট আৰু ডিচিজন. ৱাকিং এলং দ্য ৰোড মাই পেন ফেল ডাউন. নাও টেল মি, এতিয়াতো মই গোটেইখিনি কাহিনী বাৰু অপশ্যনত লিখিয়ে দিছোঁ, বাট ইউ টেল মি হোৱাট শুড বি দ্য আনচাৰ. বা দীপিকাই গোটেইখিনি লিখিয়ে দিছে. ইট ইজ টাইম, ইটছ হাই টাইম, ইট ইজ এবাউট টাইম, ইট ইজ অপৰচুন টাইম. য়েছ য়েছ. ৱাকিং এলং দ্য ৰোড হ'ব নালাগে. কি হ'ব লাগে? কি হ'ব কি লাগে চেণ্টেন্সটো এবাৰ আপোনাৰ মতে মোক লিখি দিয়কচোন. মানি লৈছোঁ আপোনাৰ আনচাৰটো কাৰেক্টো হয়, মানি লৈছোঁ অপশ্যন চি হ'ব, কিন্তু আপোনাৰ মতে কাৰেক্ট আনচাৰ হ'ব কি লাগে? যিসকল ষ্টুডেণ্টে এতিয়া চাবলৈ ষ্টাৰ্ট কৰিছা, লাইক কৰিব নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব অনলি কম্পিটিশ্যনক. হোৱাট শুড বি দ্য কাৰেক্ট আনচাৰ? কাৰেক্ট ষ্টেটমেণ্টটো কি হ'ব লাগে? কোৱা, সোনকালে কোৱা, টাইম নাই ইমান. এতে কি আছে আমাৰ? ডেংগলিং পাৰ্টিচিপল আছে, মানে এই ৱাকিং কোনে কৰি আছে আমি গম নাপাওঁ. উই ডোণ্ট ন' হু ইজ ৱাকিং. চ' আমি এটা ছাবজেক্ট প্ৰভাইড কৰিব লাগিব যোনে এই কাৰ্যটো কৰি আছে, এই ক্ৰিয়াটো কৰি আছে. চ' দেয়াৰফৰ ইয়াতে কোনে লিখিলে? গায়ত্ৰীয়ে লিখিছে while I was walking along the road my pen fell down. ডিম্পলে লিখিছে I was walking along the road my pen fell down when my pen fell down. আপুনি টাইমটো দিব লাগিব when. ঠিক আছে? while I was walking, দিব্যাঞ্চে লিখিছে while I was walking along the road my pen fell. yes দীপিকা, ঠিক আছে, কাৰেক্ট. এতে কি হ'ব লাগে? while I was walking along the road my pen fell down. ঠিক আছে? মই খোজকাঢ়ি থাকোঁতে মোৰ পেনটো পৰি গৈছে. he got used to driving on the right when he was in London. এই চেণ্টেন্সটোৱে আপোনাক কি শ্ব' কৰি আছে? পাষ্ট ৰুটিনৰ কথা পাতি আছে নে কমপ্লিটেড একশ্যনৰ কথা পাতি আছে নে হেবিচুৱেল একশ্যনৰ কথা পাতি আছে নে ইমেজিনেৰী কণ্ডিশ্যনৰ কথা পাতি আছে? He got used to driving on right when he was in London. It is talking about what? It is talking about a habitual action. Routine নহয়, habit, habit কথা পাতি আছে.
Okay, now section 3, verb patterns and stative verbs. Which of the following is a stative verb that should not be used in continuous tense? এটো সেন্টেন্সত দিলে বেছি ভাল হ'ব, এটো পিছত কৰিম, ঠিক আছে? এটো এক্সাম্পল এটা আনিম তেতিয়া কৰিম। ওকে, I am having a car and a jeep beside big house. Now এতে আপুনি এৰৰটো আইডেন্টিফাই কৰক। Now this is how আপোনাৰ এক্সামত কুৱেশ্যন আহিব। সো স্টেটিভ ভাৰ্ব কোনটো হয় হেতু আমি বুজিব নালাগে, আমি বুজিব লাগিব সেন্টেন্সত কাৰেক্টলি ইউজ কৰা হৈছে নে হোৱা নাই। Now tell me where is the error? I am having a car and a jeep besides a big house. কোৱা, where is the error? কোনে লিখিছে সি? সিলিমাই সি বুলি লিখিছে, besides a big house. আপোনাৰ আনসাৰটো এটা লক কৰি দিওঁ মই, আৰু তাৰপিছত আমি বুজিবলৈ যাওঁ হ্যাভৰ ডিফাৰেণ্ট ফৰ্মছ। ইয়াৰে কাৰণে আপুনি স্টেটিভ ভাৰ্ব বেলেগকে পঢ়িব নালাগে। যদি হ্যাভৰ ফৰ্মকেইটা আপোনাৰ মুখস্থ আছে নহয়, তেন্তে বেলেগকে স্টেটিভ ভাৰ্ব আপুনি পঢ়িব নালাগে। যেতিয়া আপুনি হ্যাভ এজ আ পজেশ্যন ইউজ কৰে, ফৰ এক্সাম্পল আই হ্যাভ আ পেন, আই হ্যাভ আ পেন্সিল, সৰি আই হ্যাভ আ পেন, আই হ্যাভ আ এপল, পাইনএপল, গানটো শুনিছে চাগে আপোনালোকে, বাট এনিৱেজ যেতিয়া আপুনি পজেশ্যন ইউজ কৰে নহয়, তেতিয়া আপুনি সদায় কি লিখিব লাগিব, তেতিয়া আপুনি হ্যাভিং লিখিব নোৱাৰে, তেতিয়া আপুনি কি লিখিব লাগিব, নিজৰ ফৰ্মটো লিখিব লাগিব, হ্যাভ লিখিব লাগিব। আই হ্যাভ আ কাৰ, আই হ্যাভ আ হাউচ, আই হ্যাভ আ জীপ, I have XYZ, I have whatever it is, ঠিক আছে? So পজেশ্যনৰ কাৰণে have। আৰু যেতিয়া বস্তুটো আপুনি এক্সপিৰিয়েঞ্চ কৰি আছে, ফৰ এক্সাম্পল I am having my lunch, মই নিজৰ লাঞ্চটো কৰি আছো, I am having my lunch, right? I am having time of my life, I am having time of my life. সো যেতিয়া এক্সপিৰিয়েঞ্চ কিবা এটা বস্তু কৰি আছে, আপুনি লাঞ্চ খাই আছে, নিজৰ লাইফটো এক্সপিৰিয়েঞ্চ কৰি আছে, কিবা ভাল এক্সপিৰিয়েঞ্চ কৰি আছে, কিবা বেয়া এক্সপিৰিয়েঞ্চ কৰি আছে, তেতিয়া HAVING মতলব হ্যাভ প্লাছ ING আপুনি ইউজ কৰিব পাৰে। কিন্তু যদি আপোনাৰ তাত কিবা বস্তু আছে, সেই বস্তুটো আপুনি শ্ব' কৰিবলৈ যায়, তেন্তে আপুনি কি লিখিব লাগিব, তেন্তে আপুনি হ্যাভ লিখিব লাগিব, হ্যাভিং লিখিব নোৱাৰে। সো ইয়াৰে লগত আপুনি স্টেটিভ ভাৰ্ব, নন স্টেটিভ ভাৰ্ব এইবিলাক পঢ়ি লাভ নাই। ডাইৰেক্ট আপুনি দেখি পাইছে পজেশ্যনৰ কথা পাতি আছে, মোৰ তাত এখন গাড়ী আছে, সো মোৰ তাত এখন গাড়ী আছে, পজেশ্যনৰ কথা পাতে, পজেশ্যনৰ লগত হ্যাভিং আমি লিখিব নোৱাৰো। সো কাৰেক্ট আনসাৰ কি হ'ব? অপশ্যন এ হ'ব। Choose the correct sentence. I have never cheated and will never cheat you. I have never and will never cheat you. I never have and never will cheat you. I will never and have never cheated you. সো এটো মই আপোনাক কি কৈ আছিলো, যে এটা সেন্টেন্সতে আমি যদি ভাৰ্বৰ ডিফাৰেণ্ট ফৰ্ম ইউজ কৰোঁ, যেনে সানি দেওলৰ গদৰ মুভিৰ মই ডায়লগ আপোনাক কৈছিলো নহয়, ইণ্ডিয়া জিন্দাবাদ থা, সৰি হিন্দুস্তান জিন্দাবাদ থা, হিন্দুস্তান জিন্দাবাদ হে, হিন্দুস্তান জিন্দাবাদ रहेगा। পাষ্ট টেন্স, প্ৰেজেণ্ট টেন্স, ফিউচাৰ টেন্স, সেনেধৰণে মই আগতো আপোনাৰ ওপৰত চিট কৰা নাই আৰু আগন্তুক টাইমতো মই আপোনাৰ ওপৰত চিট নকৰোঁ। সো দুইটাতে চিট শব্দটো ইউজ কৰা হৈছে, সো দুইটাতে আপুনি সেইটো লিখিব লাগিব। আই হেভ নেভাৰ চিটেড, মই কেতিয়াও কোৱা নাই, এণ্ড উইল নেভাৰ চিট ইউ, আৰু কেতিয়াও নকৰোঁ। ঠিকে আছে, অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ। You should dash yourself of this opportunity. Now কিছুমান আপোনাৰ verb থাকে, সেই verb ডাইৰেক্ট আপোনাৰ কি লয়, ৰিফ্লেক্সিভ pronoun লয়। সো ইয়াৰে ভিতৰত use, utilize, make নে avail, এটো আমি অলৰেডি কৰিছোঁ। You should avail yourself of this opportunity, right? You should avail yourself of this opportunity. Option D. He thinks himself as a great scholar. Identify the error.
yes এতে as or দৰকাৰ নাই he thinks himself a great scholar as or দৰকাৰ নাই the correct statement will be he thinks himself a great scholar hearing the noise we rushed out the word hearing is hearing the noise we rushed out hearing শব্দটো কি হয় present participle gerund past participle perfect participle so hearing the noise ete hearing as a verb ami use kori asu as a noun use kora nai so therefore gerund to apunar hobo noare now past participle ot ami ing use no koru so ing hobo noare mane past participle hobo noare now tell me present participle hobo ne perfect participle hobo what should be the answer Gayatri dise Himakshi, Deepika, Julie, Dimple, Rupajoti. Yes. The correct answer is option A. This is a present participle. Okay. Hearing the noise, we rushed out. We must get this letter dash as soon as possible. কি হব answer? আপোনাক হিন্টটো দি দিছো মই গেট যদি লেখা আছে তেন্তে আপোনাৰ কি হ'ব লাগে ভাৰ্বৰ কোনটো ফৰ্ম হ'ব লাগে ভাৰ্বৰ পাৰ্টিসিপল past participle form হ'ব that means it should be we must get this letter sent as soon as possible which sentence is grammatically correct he is afraid of going out after dark he is afraid of go out after dark he is afraid of went out after dark he is afraid of to go after dark Now, এতে আপুনি বেলেগ ৰুল বাদ দিয়ক সেন্টেন্সে আপোনাক বুজাব কি খুজি আছে যে তেখেতৰ ভিতৰত আগতো আছিলে ভয় আৰু ইতিয়াও ভয়টো আছে মানে কন্টিনিউয়াস চলি আছে প্ৰেজেন্ট কন্টিনিউয়াছত চলি আছে ৰুল বাদ দিয়ক আপুনি লজিকে দিও আনসাৰ দিব পাৰে হি ইজ এফ্ৰেড অফ গো আউট আফটাৰ ডাৰ্ক এতে প্ৰেজেন্ট টেন্সৰ তো কথা পাতিছো কিন্তু কন্টিনিউয়াছৰ কথা পাতা নাই He is afraid of went out. Went out to opposite কি কয় আপোনাৰ past tense হৈ যাব সো এটো তো নহয় He is afraid of to go out. So to আপুনি use কৰিব নোৱাৰে of ৰ পিছত দুটা আপুনি preposition লাগাতাৰ use কৰিব নোৱাৰে so this is also wrong. So technically logically আপোনাৰ answer to A হ'ব লাগে. He is afraid of going out after dark. ৰাতি হোৱাৰ পিছত তেখেতে ঘৰৰ পৰা ওলোৱাত ভয় কৰে. Logically আপুনি answer to দিব পাৰে. Moving on to the next question. A few selfish leaders are bent to harm the very foundation of democracy. Now, at the error quote ase. So, এটা নহয় বহুত logical আৰু meaningful error আছে. A few selfish leaders are bent to. Now, প্ৰথমে আমি জানিব লাগিব এটোৰ meaning কি হয়. Bent to harm মানে হিয়তে determine হিয়তে নিজৰ মনত এটো ঠানি লৈছে যে আমি ডেমোক্ৰেসিটো হাৰ্ম কৰিমে ঠিক আছে সো হেতুৰ কাৰণে আপুনি কি ইউজ কৰে হেতুৰ কাৰণে আমি bent to ইউজ নকৰো আমি bent on use কৰিম bent on আৰু onৰ পিছত on prepositioner পিছত আপুনি ing ফৰ্মৰ কি কয় লিখিব লাগিব verb to লিখিব লাগিব harming the very foundation of the democracy so correct answer কি হ'ব লাগে option D হ'ব লাগে এনে ধৰণে আপুনি বুজিব yes okay so আমাৰ আধা ঘন্টা হৈ গলা ঠিক আছে এটা আপোনাৰ verbৰ গোটেইখিনি পার্ট আমার হয়ে গল let's start with the topic which we left yesterday যোৱাকালি আমাৰ যিখিনি কোৱেশ্চন বাকি ৰৈ গৈছে vocabulary হিখিনি এটা কৰিবলৈ গৈ আছো নাও আপোনাৰ যিমান vocabulary পাগলু ফ্ৰেন্ডছ আছে হিয়তক মাতি দিয়া MCQ কৰিবলৈ গৈ আছো মই দেখি পাইছো verb grammar কৰাতে হিয়তে গুছি গৈছে ইতে যেটা আমি vocabulary কৰিবলৈ আহিম তেটা আকৌ হিয়তে ঘূৰি আহিব আকৌ MCQ কৰিবলৈ গৈ আছো আপোনাক বুজাবলৈ একো নাই মই ঠিক আছে সো আপুনি নিজৰ ফ্ৰেন্ডছ বিলাকক আকৌ মাতি দিয়ক MCQ পাগলু ফ্ৰেন্ডছক মাতি দিয়ক আৰু আপোনাৰ কি কয় vocabulary পাগলু ফ্ৰেন্ডছ গিটাক মাতি দিয়ক ৰখি আছো মই আৰু তেতিয়া লৈকে
যি অকল ষ্টুডেণ্টে লাইক কৰা নাই এবাৰ এবাৰ লাইক কৰি দিয়া, এবাৰ এবাৰ ছাবস্ক্ৰাইব কৰি দিয়া যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই অনলি কম্পিটিশ্যনত। আৰু এটা কথা তেতিয়ালৈকে মই আপোনাক কৈ দিওঁ যে আমাৰ আসাম কোঅপাৰেটিভ এপেক্স বেংক যিটো কোৱা হয়, এপেক্স বেংকৰ এটা পজিশ্যন ওলাইছে। যি অকল ষ্টুডেণ্টে নাজানে, মেক্সিমামে গম পায়, কিন্তু যি অকল ষ্টুডেণ্টে নাজানে সিহঁতক জাষ্ট মই এটা ইনফৰমেশ্যন দি দিওঁ। এছিষ্টেণ্ট পজিশ্যনৰ কাৰণে এটা কি কয় ভেকেঞ্চি ওলাইছে। ভেকেঞ্চিটো হৈছে আপোনাৰ 150টা পোষ্ট আছে, ঠিকে আছে। এটোৰ ফৰ্ম ফিলিং আপোনাৰ ষ্টাৰ্ট হৈছে লাষ্ট আই থিংক ফ্ৰাইডেৰ পৰা, ডেট ইজ 20th of March 2026। লাষ্ট ডেটটো মই আপোনাক নজনাওঁ, কিয়? বিকজ আপুনি লাষ্ট ডেটলৈকে বহি থাকিব এই ভাবি পেলাই এতিয়াতো বহুত দিন আছে। চ' হ'ব পাৰে 6 দিনত ইহঁতে ফৰ্ম বন্ধ কৰিব পাৰে, হ'ব পাৰে 1 মাহত বন্ধ কৰিব পাৰে। আই উইল নট টেল ইউ, মই আপোনাক ক'বলৈ নাই সেইটো বস্তু। আপোনাৰ কাম হ'ল আজিতে ফৰ্মটো ফিল কৰা। আৰু এই কাৰণে এই এপেক্স বেংকত আপুনি দেখি পাইছে এতিয়া ভাৰ্বৰ কেনেধৰণে ষ্টেটিভত চেঞ্জ আহি আছে, কেনেধৰণে এৰৰত চেঞ্জ আহিছে। আৰু এইটোৰ কাৰণে আমি এপেক্স বেংক এটা এপেক্স বেচ এটা ষ্টাৰ্ট কৰিছোঁ। বেংকৰে এপেক্স বেচ এটা ষ্টাৰ্ট কৰা হৈছে। এই এপেক্স বেচটোত এতিয়া ৰৈ আছে 3 ছিটছ। মোক এই মাত্ৰ অফিচৰ কি কয় এডমিনিষ্ট্ৰেশ্যনে জনাইছে যে এতিয়া ৰৈ আছে 3, নহ'লেতো মই আপোনাক সেই এডভাৰটিজমেণ্টটো দেখুৱাই দিওঁ নাই। এডভাৰটিজমেণ্টটো আনা নাই, মাজতে কেলে কৈ আছোঁ এইটো কৈ আছোঁ। অফিচৰ এই মাত্ৰ মোক জনাইছে 3টা ছিট বাকী আছে, ঠিকে আছে। চ' এই 3টা ছিট যদি আপুনি নিজৰ কাৰণে ল'ব খুজিছে, যদি বেংকৰ প্ৰিপেৰেশ্যন এতিয়াৰ পৰা ষ্টাৰ্ট কৰিব খুজিছে এপেক্স বেংকৰ কাৰণে, বিকজ ধুনীয়া অপৰচুনিটি, অসমতে আপোনাৰ ট্ৰান্সফাৰ হ'ব। বেলেগ বেংকত আপোনাৰ ট্ৰান্সফাৰ নহয়, অসমতে ট্ৰান্সফাৰ হ'ব। 3টা ছিট বাকী আছে আৰু এই 3টা ছিটৰ কাৰণে যদি আপোনাক ডিছকাউণ্ট লাগে, ডিছকাউণ্ট থাকিব PT018। মনত ৰাখিবা, যোৱাকালি মই নাউন চেপ্টাৰটো শেষ কৰি দিছোঁ আৰু আজি এইটো ক্লাছৰ পিছতে মোৰ এপেক্স বেচৰে ক্লাছ আছে। আৰু এপেক্স বেচত আজি মই প্ৰনাউন শেষ কৰি দিম। চ' যিমান সোনকালে পাৰে সিমান সোনকালে জইন কৰিব, সেইখিনিয়ে মোৰ এডভাইচ। যিমান সোনকালে আপুনি জইন কৰিব সিমান সোনকালে আপোনাৰ চিলেবাছ শেষ হ'ব। আৰু যিমান সোনকালে আপোনাৰ চিলেবাছ শেষ হ'ব আপুনি নিজৰ ছিনিয়ৰ্ছৰ পাৰে সুধিব পাৰে। আপোনাৰ যদি ঘৰত কোনোবা এছপিৰেণ্ট আছে সিহঁতৰ পাৰে সুধিব পাৰে যে মক টেষ্ট দিব লাগে নে নালাগে বেংকৰ এক্সামৰ কাৰণে। মই আপোনাক নকওঁ, আপুনি সিহঁতৰ পাৰে সুধি ল'ব। যিমান সোনকালে চিলেবাছ শেষ হ'ব সিমান সোনকালে আপুনি মক টেষ্ট দিব পাৰিব। নহ'লে আপুনি এই চিন্তাতে ৰৈ যাব যে মোৰতো চিলেবাছে শেষ হোৱা নাই, যেতিয়া চিলেবাছ শেষ হ'ব তেতিয়া মক টেষ্ট দিম। তেতিয়ালৈকে আপোনাৰ ফাইনেল টেষ্টে আহিব, মক টেষ্ট কিন্তু এটাও দিব নোৱাৰিব। সেইকাৰণে কৈ আছোঁ যিমান সোনকালে পাৰে সিমান সোনকালে ষ্টাৰ্ট কৰি দিয়ক। আৰু সেইকাৰণে অনলি কম্পিটিশ্যনে 21st পৰা ক্লাছ ষ্টাৰ্ট কৰি দিছে। Anyways, now let's start with the vocabulary. Choose the correct word. The government issued dash paper for official correspondence. কেনে ধৰণৰ পেপাৰৰ কথা পাতি আছোঁ আমি? Stationary, STATIONARY, station, STATION, stationary, STATIONERY, আৰু stationed, STATIONED. What should be the correct answer? The correct answer is option C. Now tell me, option A আৰু option C ৰ মাজত পাৰ্থক্য কি? অপশ্যন এ তো ষ্টেচনাৰী লেখা আছে, অকল NARY লেখা আছে। অপশ্যন চিত আপোনাৰ NERY লিখি দিয়া হ'ল ন। এই দুইটাৰ মাজত পাৰ্থক্য কি? অপশ্যন এ য'ত আপোনাৰ ষ্টেচনাৰী লেখা আছে STATIONARY, ষ্টেচনাৰী মানে হয় আমি যিটো নিউটনৰ ফাৰ্ষ্ট লত পঢ়িছোঁ, ল অফ ইনাৰ্চিয়া। An object in stationary position will not move until an external force is applied. So stationary মানে হয় বস্তুটো যদি ৰখি আছে, ৰাইট? আৰু STATIONERY stationary মানে হয় আপোনাৰ লেখা পঢ়া বস্তু, পেপাৰ, পেন, হাইলাইটাৰ, এইবিলাক আমি কি বুলি কওঁ? ষ্টেচনাৰী বুলি কওঁ। চ' দেট ইজ দ্য ডিফাৰেঞ্চ, ঠিকে আছে? ষ্টেচনাৰী
নিউটনক মনত ৰাখিবা অবজেক্টটো আপোনাৰ মুভমেন্টত নাই ঠিক আছে আৰু হেতু ষ্টেচনাৰী অবজেক্টৰে কথা পাতি আছো মুভিং অন টু দ্য আচ্ছা এতে ষ্টেচনৰ মিনিংটো আপুনি গম পায় ৰেলৱে ষ্টেচন হৈ গ'ল হিল ষ্টেচন হৈ গ'ল ষ্টেচনড মানে কি হয় ষ্টেচন মানে হয় পোষ্টেড আপোনাৰ পোষ্টিং ক'ত আছে বা আপোনাৰ বস্তুটো লোকেশনটো ক'ত আছে সেই লোকেশনটো শ্ব' কৰিবলৈ ষ্টেচন শব্দটো লেখা হয় ঠিক আছে ওকে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন which sentence uses the correct homophone the sale of the house was completed the sale was smooth on calm waters she went for a sail on the open sea she set sail across the ocean at dawn so দুটা শব্দৰ মাজত আপোনাৰ ডিফাৰেন্সটো বুজিব লাগিব SALE আৰু SAIL so ইয়াৰে ভিতৰত যিমান আমাৰ ছোৱালী ষ্টুডেন্টছ আছে সিহঁতে প্ৰথম শব্দটোৰ মিনিংটো অলৰেডি গমে পায় আজিকালি বাৰু ল'ৰাবিলাকো গম পায় বিকজ কম্পিউটাৰ কি কয় নেটফ্লিক্স কৈছো ফ্লিপকাৰ্ট এমেজন এইবিলাক বস্তুটো আপোনাৰ চলিয়ে থাকে SALE চেল মানে কি হয় য'ত আপুনি ডিসকাউন্টত কাপোৰ পাই আছে বা মাৰ্ক প্ৰাইসতকে ম্যাথছ অলপমান এতে কৰি ল মাৰ্ক প্ৰাইসতকে ডিসকাউন্টেড ৰেটত যেটা আপোনাৰ বস্তুটো আহি যায় তেটা আমি কি ইউজ কৰো SALE ইউজ কৰো নাও SAIL চেল মানে কি হয় যেটা আপুনি সাগৰত গুচি যায় যিবিলাক নাওত আজিকালি নাওতটো মোটৰ আছে আগৰ নাওত কি আছিল কাপোৰ এটা পাইৰেটস অফ কাৰিবিয়ান দেখি পাইছে নহয় কাপোৰ এখন বান্ধি থৈছিলে এটা বতাহ যিটো ডাইৰেকশনত যাব সেই ডাইৰেকশনৰ অপজিটত আপুনি কাপোৰটো টাৰ্ন কৰিব লাগিব আৰু হেনে ধৰণে আপোনাৰ বোটটোৱে কি কৰিব নিজৰ ৰাস্তাটো লৈ ল'ব সো देयरफॉर SAIL চেল মানে কি হয় যেটা আপুনি সাগৰত কি কয় ট্ৰেভেল কৰিবলৈ যায় না এতে কি লেখা আছে সেল অফ দি হাউস ঘৰটো বেচা হৈছে এটা তো ডিসকাউন্ট ৰেট আৰু এটা বেচাকো আমি সেল বুলি কওঁ ৰাইট সেল কৰা সেলিং SELLING সেলিং ঠিক আছে সো এতে লেখা আছে SAIL সেল সেল তো আপোনাৰ সাগৰৰ কাৰণে পানীৰ কাৰণে ইউজ কৰা হয় এতুই নহয় দা সেল অফ স্মুথ অন কাম ওয়াটাৰ্স তো SAIL ইউজ কৰিব লাগিছিল she went for a sail on the open sea হ'ব নোৱাৰে কাৰেক্ট আনসাৰ হ'ব she set sail across the ocean at dawn ৰাতি পুৱে তেখেতে নিজৰ নাও লৈ গুচি গ'ল স্যাৰ সেলো আছে হা আৰু এটা শব্দ সেম সাউন্ডিং সেল CELL নাও সেলৰ নহয় দুটা আছে এটা সেল হয় আপোনাৰ কাৰক কি কয় প্ৰিজনৰ ডিফাৰেন্ট যেটো সেল হয় ডিফাৰেন্ট আপোনাৰ পোষ্ট হয় হেতুক আমি সেল কওঁ এটা সেল হয় আপোনাৰ যে ফোনৰ ব্যাটাৰী হে ব্যাটাৰীটো সেল কোৱা হয় এটা সেল হয় আমাৰ স্কিন বা আপোনাৰ বডি পাৰ্টত যে সবচে সৰু পাৰ্ট থাকে হেতুকো আপুনি সেল বুলি কয় ঠিক আছে ওকে moving on to the next question the fortune teller claimed to be a dash able to predict future events a fortune teller claimed to be a what SEERSEARSERECERE কি হ'ব লাগে আনসাৰ কি হ'ব লাগে আনসাৰ ইটাও কিন্তু স্টুডেন্টসে লাইক কোৱা নাই দে the correct answer is option A SEER seer মানে কি হয় আপোনাৰ seer মানে হয় someone who is supposed to see the future someone who can predict the future see the future otke predict বেছি ভাল হ'ব predict the predict the future option A ठीक है ऐसे moving on to the next question the landlord agreed to dash the late payment for the late payment fee this month wave wane weave
এটা ওয়েভ হয় যেটা আপোনাৰ ফিজটো মাফ কৰি দিয়া হয় হেতুক আমি কওঁ WAIVE ওয়েভ এটা ওয়েভ হয় ঋতিক ৰোশনৰ গান আছে নহয় এটা কি কয় पवन के शोर शोर में কি এটা গান আছিলে নহয় कहो ना प्यार है যে সাগৰত গায় সো লহৰো কি মস্তি মে यस সো হেতু আপোনাৰ কি হৈ গল হেতু এটা ওয়েভ হৈ গল এটা ওয়েভ হয় আপুনি যে হাই হেলো কৰিবলৈ নিজৰ হাতখন লৰাই দিয়ে ব্যাক এন্ড ফোর্থ আপোনাৰ হাতখন লৰাই দিয়ে হেতুকো আমি ওয়েভ বুলি কওঁ প্লিজ হেল্প মি এটো কি কৰা হয় ওয়েভ কৰা হয় ৰাইট তাৰ পিছত আপোনাৰ এটা আহে ওয়েভ এটো কৈ দিলো তাৰ পিছত ভিভ এটা শব্দ আছে ভিভ মানে হয় আপুনি বুৱে ঠিক আছে যেনে আমি অসমত কি দেখি পাওঁ মেখলা চাদৰ বুৱা দেখি পাওঁ নিজৰ আমাৰ গামোচা বুৱা দেখি পাওঁ সো এইবিলাক কি ভিভ কৰা বুলি কয় থ্ৰেডছ বিলাক আপুনি ভিভ কৰে সো দিজ আৰ ডিফাৰেন্ট কেसेस কারেক্ট আনসার ইয়াত কি হ'ব এতে যেহেতু আমি পেমেন্টৰ কথা পাতি আছো ফিজৰ কথা পাতি আছো অপশন বি উইল বি দা কারেক্ট আনসার WAIVE wave she put on her wedding dash to cover her face at the ceremony so wedding ceremony sot নহয় apuni dekhi pabo eto religiously নহয় sob religionate hinduismot dekhi paয় বা apuni islamot চায় বা apuni christianity চায় sobute নহয় marriageor agot swali jonir mukhon নহয় ঢাকি দিয়া হয় I don't know the reason মই গম পোৱা নাই যেটা মই নেক্সট কেতিয়াবা সাইকোলজি বা আপোনাৰ এই ৰিচুৱেল টেক্সট পঢ়িম তেটা মই গম পাম কিন্তু আপুনি দেখি পাব এক্ৰছ দ্য ৰিলিজন যিমান ৰিলিজন আছে সবুতে আপুনি দেখি পাব ব্ৰাইডৰ ফেচটো ঢাকি দিয়া হয় ইটা ব্ৰাইডৰ ফেচটো যিখিনি কাপোৰে দি ঢাকি দিয়া হয় হিখিনিক আমি কি বুলি কওঁ হিখিনিক আমি ভেল বুলি কওঁ ইটা ভেলৰ বহুত গিটা স্পেলিং আছে ইয়াতে VALE VAIL VEIL VEAL কি হ'ব লাগে আনসার দ্য কারেক্ট আনসার ইজ VEIL হে কাপোৰ খিনিক আপুনি কি বুলি কয় ভেল বুলি কয় VEIL ঠিক আছে The dash instrument at the back of the orchestra made a loud clashing sound cymbal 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 অসমীয়াত কোৱা হয় তাল হিন্দীতো সাগে তালে কয় নহয় হিন্দীত কিবা কয় হিন্দীত নাজানো আপুনি সি মই তো শংকৰী লৰা সো আমি নামঘৰত যেতে যাও নাগৰাৰ নাম ধৰিবলৈ যেটা মোৰ কি কয় ককা গৈছিলে নহয় তেটা মই দেখি পাইছো তাতে তাল ভাই এটা হাতেদি তালটো এনে ধৰণে মাৰে ও হো হো সো এই তালটোকে ইংলিশত কি কয় ইংলিশত কয় চিম্বল ইট ইজ আ প্ৰিকশনাৰী মানে শব্দ কিহৰ কাৰণে ভ্যাকুয়ামৰ কাৰণে শব্দটো আহে ঠিক আছে এটা তালটো মাৰিলে শব্দটো কিয় আহে তালটো মাৰিলে শব্দটো আহে বিকজ ব্ৰাছ মেটেলছ যেটা এক দুসৰাৰ পৰা হে কৰে ক্লাশ কৰে তেটা হিহতে এটা কি কয় ভাইব্ৰেটিং সাউন্ড প্ৰডিউস কৰে সো হেতুকে প্ৰিকাৰশন বুলি কয় প্ৰিকাৰশনাৰী ষ্টেজ বুলি কয় ৰাইট সো দ্যাট ইজ দা আনসার সিম্বল হ'ব এতে বাকি সিম্বলৰ মিনিং আপুনি গমে পায় কি হ'ব দা কারেক্ট আনসার ইজ অপশন ডি ইটা আপোনাৰ মাইন্ডত ফটোটো আহি গল নহয় কিহৰ কথা পাতি আছো ইটা ইংলিশৰ যেটো তাল হয় এটা আমাৰ তাল বিলাক কেনে ধৰণৰ দেখাত আমাৰ তাল বিলাক হল এনে ধৰণে ওপৰত এটা ক্যাপ হ্যাটৰ দৰে আমাৰ তালটো হয় নে নহয় আমাৰ তালটো somewhere like this এতে আপোনাৰ ৰসাটো থাকে ৰসাটো আংলিত বান্ধি ফেলে তালটো মাৰিব পাৰে কিন্তু আপুনি যদি ইংলিশ ইনস্ট্ৰুমেন্ট বা আপুনি যদি অৰ্কেষ্ট্ৰাৰ ইনস্ট্ৰুমেন্ট চাবলৈ যায় হিহতৰ মিউজিক্যাল ইনস্ট্ৰুমেন্টটো কেনে ধৰণৰ হয় ফ্ল্যাট হয় the musical instrument is flat ঠিক আছে অকমান বেছি নাই অকমান অলপমান আপোনাৰ কি থাকিব তাতে ওপৰত পজিশন থাকিব ক্র্যাশ কৰিবলৈ কিন্তু বেছি পজিশন না থাকে সো दैट इज द डिफरेंस बेलेग एको डिफरेंस नहीं हिंदी में बोलते हैं क्या बोलते हैं झांझा अच्छा ओके the medieval peasant was a dash bound to work the lord's land so medieval peasant was dash bound to work in lord's land আমি যদি ইন্ডিয়াত দেখি পাওঁ ব্রিটিশ অহাৰ পিছত কি হল ব্রিটিশ অহাৰ পিছত খেতিয়কবোৰক
ল্যান্ডলৰ্ডৰ তলত কাম কৰা হ'ল খেতিয়কৰ নিজৰ খেতি নহয় নিজৰ মাটিটো নহয় হিয়তে কি কয় বন্ধুৱা মজদুৰ বুলি যে কয় বন্ধুৱা মজদুৰ হৈ গ'ল যে আপুনি কাম কৰিব তেতিয়া আপুনি পইচা পাব কিন্তু মাটিটো আপোনাৰ নহয় ৰাইট সো হেনে ধৰণে অকল ইণ্ডিয়াৰে কথা নাপাতো আমি যদি জাপানতো চাবলৈ যাওঁ জাপানতো নহয় ফিউডাল লৰ্ডছৰ কাম চলিছিলে ফিউডাল লৰ্ডছ হ'ল এনে ধৰণৰ মানুহ যাৰ তাত মাটি বহুত আছে আৰু সিহঁতৰ আণ্ডাৰত বাকী মানুহে কাম কৰে ন এনে ধৰণৰ মানুহজনে লৰ্ড ল্যান্ডলৰ্ডৰ আণ্ডাৰত কাম কৰে তাক কি বুলি কোৱা হয় তাক কোৱা হয় SEREF SERF SERF বাকি সার্ফ তো আপুনি গমে পায় কাপোৰ ধুবক লাগি যে ইউজ কৰে ঠিক আছে আৰু সার্ফ আৰু কি হয় জানে সাগৰত যে আপোনাৰ ডাঙৰ ডাঙৰ হে উঠি আহে ওয়েভস উঠি আহে তাতে ওপৰত মানুহবিলাকে সার্ফ কৰিবলৈ যায় নহয় সো হেতুকো সার্ফ বুলি কোৱা হয় ঠিক আছে ওকে সিলেক্ট দ্য সেন্টেন্স দ্যাট ইউজেস tortuous এটা tortuous আমি পঢ়িছো vocabulary tortuous correctly tortuous শব্দটো কোট correctly ইউজ কৰা হৈছে tortuous কোট correctly ইউজ কৰা হৈছে tortuous মানে কি হয় মই আপোনাক কওঁ tortuous মানে হয় আপোনাৰ ৰাস্তাটো zigzag যে হৈ গৈছে হেতুৰ কাৰণে আমি কি ইউজ কৰো physical twist physical turns torture কৰিবলৈ আপোনাৰ হাতখন যে হে কৰি দিয়া হয় হেতু ঠিক আছে so the tortuous interrogation caused great pain the mountain path was tortuous yes the correct use is আপোনাৰ path to ji zigzag এটা শিলংলৈ যদি আপুনি গুৱাহাটীতে যায় শিলংলৈ যায় বা আপুনি অৰুণাচললৈকে যায় টাৱাংলৈকে যায় তেতিয়া আপুনি কি দেখি পাব ৰাস্তাটো সিধা নহয় ৰাস্তাটো কেনে আপোনাৰ ঘূৰণীয়া সো হেতু ৰাস্তাকে আপুনি কি বুলি কয় tortuous যিটো আপুনি ইন্টাৰোগেশনৰ লগত ৰিলেটেড কৰি আছে হেতু torturous হয় tortuous নহয় torturous হয় ঠিক আছে tortureৰ লগত ৰিলেটেড সো কারেক্ট আনসার কি হ'ব অপশন বি মুভিং অন টু দ্য নেক্সট কোয়েশ্চন his dash efforts to win approval produced no result whatsoever can efforts so efforts বা আপোনাৰ কষ্ট যিটো একো ৰিজাল্ট নিদিয়ে তাক আমি কি বুলি কওঁ তাক আমি vain বুলি কওঁ VAIN now VEIN ও এটা শব্দ হয় VEIN কি হয় vain VEIN blood vessel হয় আপোনাৰ vein ঠিক আছে blood vessel vein ঠিক আছে এতে VAIN যত আপোনাৰ কৰ্মই আপোনাক ৰিজাল্ট দিয়া নাই হেতু অপশন সি হ'ব moving on to the next question identify the correct usage of voracious versus veracious voracious versus veracious okay voracious meaning কি হয় voracious এর meaning হয় যদি আপোনাৰ ভোক আছে খাবলৈও বহুত ভোক আছে বা নলেজলৈ বহুত ভোক আছে হেতুক আমি voracious বুলি কওঁ আৰু veracious কি হয় veracious হয় যদি আপুনি হসা কথা কয় তাক আমি veracious বুলি কওঁ সো কোনটো স্টেটমেন্টত কারেক্টলি ইউজ কৰা হৈছে she was voracious about eating নহয় voracious নহয় তে voracious হ'ব লাগিছিলে he was voracious in his testimony নহয় তে voracious হ'ব লাগিছিলে voracious ইউজ কৰিছে the voracious reader devoured নহয় voracious নহয় তে voracious reader মানে পঢ়িবলৈ খুব ভাল পায় the voracious reader devoured 10 books in a week yes this is correct option D statement to আপোনাৰ correct হ'ব okay now আমি পঢ়িবলৈ যাওঁ লাষ্ট আমাৰ যেটো পাৰ্ট আছে লাষ্ট পাৰ্ট হৈছে আপোনাৰ ফৰেন ওয়ার্ডস ল্যাটিন ফ্ৰেঞ্চ কিছুমান জার্মান মই নিজৰ কি কয় ব্যক্তিগত এক্সপেৰিয়েন্স এদি জার্মান ওয়ার্ডস আনিছো যিবিলাক ইংলিশত আপুনি শুনি পায় ফৰ এক্সাম্পল গেজুন ঠাইত আপুনি বহুত শুনি পায় সাগে যেটা কোনোবাই হে কৰে
চিক মাৰে ৰাইট হাকছি এটা ইংলিছত কি বুলি কয় ইংলিছত কয় ব্লেছ ইউ আৰু এই ব্লেছ ইউৰে জাৰ্মান পাৰ্টটো গেজুনঠাইট চ' নেক্সট টাইম যদি কোনোবাই আপোনাৰ সন্মুখত কি কয় সেই কয় নহয় কি বুলি কয় এইটোক অসমীয়াত চিক মাৰি দিয়ে তেতিয়া আপুনি কি কৰিব গেজুনঠাইট বুলি ক'ব এইটো জাৰ্মান ৱৰ্ড হয় কিন্তু মিনছ দ্য চেম অ'কে এনিৱেজ হেনে ধৰণৰ আমি ফৰেন ৱৰ্ডছ আজি কৰিবলৈ গৈ আছোঁ যিবিলাক ইংলিছত এতিয়া ইমান বেছি ইউজ কৰা হৈছে যিটো আমি ইংলিছত ইমান বেছি ইউজ কৰিছোঁ যে আমি নৰ্মেল লেংগুৱেজত দেখি পাই গওঁ ঠিকে আছে লেটছ ষ্টাৰ্ট উইথ দ্য ফাৰ্ষ্ট কুৱেশ্যন হোৱাট ডাজ দ্য লেটিন ফ্ৰেজ এড হক মিনছ বহুত বাৰ আপুনি যদি চৰকাৰী অফিচত যায় নহয় তাতে দেখি পাব এটা অফিচ তাতে এড হক বুলি লেখাই থাকে ন এড হকৰ মিনিং কি হয় So ad hocৰ মানে কি হয় ad hocৰ মানে হয় improvised কিবা এটা বস্তু জাষ্ট স্পেচিফিক ৰিজনৰ কাৰণে যদি কৰা হয় প্লেনিঙৰ লগত যদি কৰা হয় তাক আমি ad hoc বুলি কওঁ the correct answer is option A now এনে ধৰণৰ কুৱেশ্যন আকৌ কেলে আনা হৈছে মোৰ মই এই কুৱেশ্যনটো আপোনাক কিয় কৈ আছোঁ মনত আছেনে জুডিচিয়েল এছিষ্টেণ্টৰ আমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন কৰিছিলোঁ আৰু জুডিচিয়েল এছিষ্টেণ্ট গুৱাহাটী হাইকোৰ্টৰ কাৰণে যিটো জুডিচিয়েল এছিষ্টেণ্টৰ পোষ্ট আছে তাৰে কুৱেশ্যন পেপাৰত কিন্তু ফৰেন ৱৰ্ডছ ডাইৰেক্ট সোধে আৰু এডহকৰ দৰে কুৱেশ্যন আপোনাক সুধিব পাৰে চ' দ্য কাৰেক্ট আনচাৰ ইজ ইম্প্ৰভাইজড ফৰ আ স্পেচিফিক পাৰ্পাছ উইথ প্লেনিং with planning ঠিক আছে okay next question deja vu deja vuৰ meaning কি হয় বহুত পিকচাৰত আপুনি শুনি পাব আৰু বহুত আপুনি সিৰিয়েলছ ইংলিছ সিৰিয়েলছত শুনি পাব আজিকালিতো হিন্দী সিৰিয়েলতো ইউজ কৰা হয় মোক deja vu হৈছে deja vu মানে হয় যে আপুনি যিটো সিচুৱেশ্যনত এতিয়া আছে বা আপুনি যিটো এতিয়া দেখি পাই আছে যিটো ফিল কৰি পাই আছে আপোনাক কেনে লাগিছে এই বস্তু মোৰ লগত আগতে হৈ গৈছে মানে পাষ্টত সেম সিচুৱেশ্যনত আপুনি বহি আছিলে বা সেম কথা আপুনি কাৰোবাৰ লগত কথা পাতি আছিলে বা সেম বস্তুটো দৃশ্যটো আপুনি দেখি পাই আছিলে হেতুকে কোৱা হয় deja vu deja vu is a French word it's French which means the feeling of having experienced something before মানে এই বস্তুটো আগতে হৈ গৈছে এনে ধৰণৰ আপোনাৰ এটা ফিলিং আহিছে তাক আমি কি বুলি কওঁ deja দি গ্ৰাচি আছিলে yes ab initio again আমাৰ তাত লেটিন ৱৰ্ড এটা আহি গ'ল What do you mean by ab initio? Ab initio মানে হয় from the beginning, starting or পৰা আপুনি যদি কিবা এটা কৰিবলৈ যায় তাক ab initio বুলি কয় now হেনে ধৰণে আপুনি লেটিনত ab antico বুলিও পাব এটা শব্দ ab antico আপোনাৰ হয় from ancient times Now, আপোনালোকৰ এটা হোমৱৰ্ক মই দিলো ab interim বুলি এটা শব্দ আছে ab interim is a Latin word again comment boxত এতিয়া chat boxত নহয় দে comment boxত আপোনালোকে এবাৰ মোক কৈ দিব ab interimৰ meaning কি হয় এটো ভিডিঅ ঠিকে আছে what do you mean by ab interim initio to initial হ'ব maybe yes initio মানে initial beginning তাৰপৰা আপুনি চাব পাৰে initio শব্দৰ পাৰে আপোনাৰ ইনিশিয়েল শব্দটো আহিছে আৰু ইনিশিয়েল মানে কি হয় ইনিশিয়েল মানে বিগিনিং স্টাৰ্টিং বিগিনিং নহয় স্টাৰ্টিং ইনিশিয়েল পইণ্ট স্টাৰ্টিং পইণ্ট ৰাইট ওকে which phrase means seize the day bio ideal bon vivant de facto carpe diem কোনটো শব্দই আপোনাৰ seize the day বুজায়
seize the day. কোনটো শব্দই বুজাব seize the day আপোনাৰ বুজাই আছে carpe diem option D carpe diem now ইয়াৰে ভিতৰত de facto মানে হয় de facto মানে in fact আৰু bon vivant হয় have a good life having a good life actually গোটেই গিটা শব্দ আপোনাৰ ফ্ৰেঞ্চ কাৰ্পে ডিয়াম ফ্ৰেঞ্চ হয় ডিফেক্টো ফ্ৰেঞ্চ হয় বন ভিভান্টো আপোনাৰ ফ্ৰেঞ্চ হয় ডি নেকি yes sir ডি moving on to the next question the french term bourgeois refers to bourgeois বুলিও কয় bourgeois শব্দটো কি বুজায় আপোনাক working classক proletariat বুলি কোৱা হয় আৰু আপোনাৰ middle classক কোৱা হয় bourgeois middle classক কি বুলি কোৱা হয় bourgeois বুলি কোৱা হয় okay last question of the day doppelganger কাক কোৱা হয় doppelganger is a german word বহুত বাৰ আপুনি শুনি পাব doppelganger doppel মানে double ঠিক আছে ইংলিশত যে ডাবল ক হেতুকে জার্মানত doppel বুলি কয় ঠিক আছে সো doppelganger কাক কোৱা হয় যেনে আপোনাৰ মুখৰ দৰা যদি সেম মানুহ আপোনাৰ যেনে ছবি হেনে ধৰণৰ মানুহে আৰু এটা যদি আপুনি দেখি পায় তাক কি বুলি কোৱা হ'ব doppelganger বুলি কোৱা হ'ব এটো শব্দ আপুনি কৈছিলে yes so doppelganger is a look alike person same আপুনি যেনে দেখাত হে মানুহজনৰ হেনে দেখাত তাক আমি কি বুলি কওঁ doppelganger বুলি কওঁ ঠিক আছে so the correct answer is option B so with this we are done with verb we are done with vocabulary যোৱাকালি যিখিনি বাকি আছিল হেখিনি vocabulary কৈ দিছো আজিৰ ক্লাসটো ইখিনিতে আমি সমাপ্ত কৰি দিও নেক্সট ক্লাসত আমি apex banker previous year questions কৰিম ঠিক আছে so next ক্লাসলৈকে আপুনি ৰেডি থাকিব নেক্সট ক্লাসত আমি কি কৰিম apex banker previous question marathon হিসাবত লৈ আহিম গোটে ইংলিশ আপোনাৰ শেষ হৈ যাব তাৰ পৰা ঠিক আছে at least previous questionত কি কৰিছিলে হিখিনিটো শেষ হৈ যাব Thank you everyone যিসকল ষ্টুডেন্টে ইটালৈকে আছে কিন্তু লাইক কৰা নাই হিয়তক আকৌ এবাৰ মই ৰিকুৱেষ্ট কৰিছো প্লিজ ডু লাইক দ্য সেশন এন্ড সাবস্ক্রাইব টু অনলি কম্পিটিশন আৰু এটা কথা আপুনি যদি এপেক্স বেংক নিজৰ এপেক্স বেংকলৈ নিজৰ এটা হে ৰাখিছে টাৰ্গেট ৰাখিছে তেন্তে আমাৰ এপেক্স ব্যাচটো অলৰেডি ষ্টাৰ্ট হৈ গৈছে 21st তে ষ্টাৰ্ট হৈ গল আজি সেকেন্ড ক্লাস হবলৈ গৈ আছে হে ক্লাসটোৰ আগতে নিজকে হে কৰি লক এনৰোল কৰাই লক ঠিক আছে বিকজ জিমান আপুনি ভাবি থাকিব জিমান লেট হৈ থাকিব হিমানে বেলেগ ষ্টুডেন্টস আপোনাতকে আগবাঢ়ি গুছি যাব that is the only advice I will give you at the end of this session thank you everyone and we'll meet at the next session like কৰিবা share কৰিবা subscribe কৰিবা